Good evening, everyone, and welcome to the official YouTube channel of Adda 24/7 Northeast. Aji, amar eitu special session agontuk Apex Bank Assistant podar babe ji porikha hobole goise tar babe. Aji amar ei session tu bishek bhabe ami financial awareness portion to cover korim. Banking current affairs portion to ami eta beleg eta herite cover korim karon ki yat already যদি আমি ব্যাংকিং কারেন্ট অ্যাফেয়ার্স খিনি ইনক্লুড কৰি দিও অকমান বেছি আপোনালোকৰ বাল্কি হৈ যায় সো আজি আমি কভাৰ কৰিম ইম্পৰ্টেন্ট পইণ্ট ফাইনান্সিয়েল অ্যাৱাৰনেছৰ আৰু হক আৰম্ভ কৰি দিও আমাৰ সেশন সেশনটো আৰম্ভ কৰাৰ আগতে কৈ দিও যে আপোনালোকে পিডিএফ খন এট দি এন্ড অফ দ্য ক্লাস আপোনালোকে পাই যাব সেই পিডিএফ আপোনালোকে এটা লিংকৰ দ্বাৰা ডাউনলোড কৰিব পাৰিব আৰু সেই লিংকটো আপোনালোকৰ ক্লাস শেষ হোৱাৰ লগে লগে আপোনালোকক সেই লিংকটো দি দিয়া হ'ব কমেন্ট সেকশনত পিন কৰি দিয়া হ'ব তাৰ পৰা আপোনালোকে পিডিএফ ডাউনলোড কৰি ল'ব পাৰিব ঠিক আছে বহুত বেছি দেৰি নকৰো প্ৰথমটো প্ৰশ্নৰে আমি আৰম্ভ কৰিছো which was the first bank established in India ভাৰতত স্থাপিত প্ৰথমটো বেংক কোনটো আছিল ষ্টেট বেংক অফ ইণ্ডিয়া বেংক অফ হিন্দুস্তান বেংক অফ বেংগল নে পঞ্জাব নেশনেল বেংক একদম সহজ প্ৰশ্ন আপোনালোকে সকলোৱে জানে কাৰেক্ট আনসাৰ ইয়াত হৈ যাব আপোনালোকৰ অপচন বি বেংক অফ হিন্দুস্তান এতিয়া ভাৰতত যদি মই কওঁ যে যেতিয়া আৰম্ভণি হৈছিল ভাৰতত প্ৰথম বেংকৰ তেতিয়া ভাৰতত কিন্তু পাব্লিক বেংকৰ কোনো কনসেপ্ট নাছিল পাব্লিক বেংক মানে কোনোবা নহয় কোনোবা এখন চৰকাৰৰ অন্তৰ্গত বেংকৰ কোনো কনসেপ্ট নাছিল এই যিমানবোৰ আপোনালোকে বেংক দেখা পাব সেই বেংকসমূহ হৈ গৈছে আপোনালোকৰ প্ৰাইভেট বেংক মানে প্ৰাইভেটলি ওন্ড collaborative bank asile next question sok which is the oldest joint stock bank in India that is still functioning bharatot bortomanu choli thoka ataitkoi puroni jutia muldhoni ba joint stock bank kuntu option dia hoise apnalok Allahabad bank option b dia hoise Awadh commercial bank ba Awadh commercial bank option c dia hoise Punjab national bank aru option c dia hoise Central Bank of India A B C নে D কোনটো হৈ যাব ওল্ডেষ্ট জয়েন্ট স্টক ব্যাংক ভাৰতত স্থাপন কৰা হৈছিল আৰু এতিয়াও কিন্তু বৰ্তমান এই ব্যাংকটো চলি আছে ইয়াৰ পাছত আপোনালোকে অপচন বি টু ডিলিট কৰিব পাৰিব কাৰণ কি অড কমাৰ্শিয়েল বেংক এতিয়া বৰ্তমান চলি থকা নাই আপোনালোকৰ এক্টিভ হৈ যাব আলাহাবাদ পঞ্জাব আৰু সেন্ট্ৰেল বেংক অফ ইণ্ডিয়া এতিয়া কাৰেক্ট আনসাৰ হৈ যাব আপোনালোকৰ অপচন এ আলাহাবাদ বেংক পঞ্জাব নেশনেল বেংক 1890 দশকত গঠন কৰা হৈছিল আলাহাবাদ বেংক তাতকে আগতেই গঠন কৰা হৈছিল প্ৰায় 1865 চনত এই বেংকটো গঠন কৰা হৈছিল সো সেই কাৰণে আপোনালোকে মনত ৰাখিব ওল্ডেষ্ট জয়েন্ট ষ্টক বেংক হৈ গৈছে আপোনালোকৰ আলাহাবাদ বেংক তাপছৰ প্ৰশ্নটো সক which was the first bank entirely managed by Indians সম্পূৰ্ণৰূপে ভাৰতীয়ৰ দ্বাৰা পৰিচালিত প্ৰথমটো বেংক কোনটো আছিল ইম্পেৰিয়েল বেংক অফ ইণ্ডিয়া বেংক অফ ইণ্ডিয়া পঞ্জাব নেশনেল বেংক নে অড কমাৰ্শিয়েল বেংক বা অৱধ কমাৰ্শিয়েল বেংক সম্পূৰ্ণৰূপে ভাৰতীয়সকলৰ দ্বাৰা পৰিচালিত প্ৰথমটো বেংক আছিল আপোনালোকৰ পঞ্জাব নেশনেল বেংক আৰু এই পঞ্জাব নেশনেল বেংকৰ লগতে আমাৰ এগৰাকী স্বাধীনতা যুঁজাৰু জড়িত হৈ আছে তেওঁ হৈ গৈছে লালা লাজপত ৰায় আছিল এজন শ্বেয়াৰ হোল্ডাৰ ইয়াত এনেকুৱা নহয় যে অকল লালা লাজপত ৰায়ৰ দ্বাৰাই এই গোটেই বেংকটো তেওঁ পৰিচালনা কৰিছিল বিভিন্ন লোক আছিল আৰু তাৰে ভিতৰত এজন আপোনালোকে ক'ব পাৰে যে লোক আছিল যিয়ে বেংকটো পৰিচালনা কৰিছিল সেইজন আছিল লালা লাজপত ৰায় নেক্সট আচ্ছা এটো হৈ গৈছে আপোনালোকৰ প্ৰথমটো বেংক বেংক অফ হিন্দুস্তান হৈ গৈছে 1770 চনত গঠন কৰা হৈছিল তাৰপিছত প্ৰথমটো প্ৰেসিডেন্সি বেংক বুলি ক'লে আপোনালোকৰ বেংক অফ কলকাতা যাক আমি পাছলৈ বেংক অফ বেংগল বুলি নামকৰণ কৰা হৈছিল এতিয়া প্ৰেসিডেন্সি বেংকৰ কনসেপ্টটো অকনমান মই আপোনালোকক কৈ দিও যেহেতু আপোনালোকে দেখা পাইছে যে বেংকিং সেক্টৰটো লাহে লাহে আৰম্ভ হ'বলৈ ধৰিছিল তাৰ আগলৈকেতো বিভিন্ন লোকেল মানি লেন্ডাৰ সমূহ আছিল যি হুটৰ আধাৰত বা জমিদাৰ সকল আছিল যি হুট লৈ পেলাই মানুহক পইচা ধাৰলে দিছিল তাৰপিছত 1770 চনত প্ৰথমবাৰৰ বাবে বেংক অফ হিন্দুস্তান মানে বেংকিং ষ্ট্ৰাকচাৰ বুলি ক'লে প্ৰথমটো বেংক ভাৰতত স্থাপন কৰা হ'ল যেহেতু সেই সময়ত ব্ৰিটিছাৰসকল অলৰেডি ভাৰতত আছিল ব্ৰিটিছাৰসকলে নিজৰ প্ৰেসিডেন্সিবোৰত মানে কলিকতা মাদ্ৰাজ আৰু বম্বে প্ৰভিন্সত নিজৰ বেংক স্থাপন কৰিবলৈ আৰম্ভ কৰিলে আৰু প্ৰথমটো প্ৰেসিডেন্সি বেংক আছিল কলিকতাত যেটো স্থাপন কৰা হৈছিল যেটো পিছলে তেওঁলোকে বেংক অফ বেংগল বুলি নামকৰণ কৰিছিল ওল্ডেষ্ট জয়েন্ট ষ্টক বেংক যেটো এতিয়াও চলি আছে হেতু হৈ গৈছে আপোনালোকৰ আলাহাবাদ বেংক যেটো এতিয়া ইণ্ডিয়ান বেংকৰ সৈতে মাৰ্জ হৈ গৈছে আৰু আলাহাবাদ বেংক স্থাপন কৰা হৈছিল 1865 চনত ফাৰ্ষ্ট বেংক মেনেজড বাই ইণ্ডিয়ানছ বা লিমিটেড লায়াবিলিটি বুলি ক'ব পাৰি অড কমাৰ্শিয়েল বেংক 1881 First bank wholly owned and managed by Indians হৈ গৈছে Punjab National Bank 1894 ত so 1894 চনত Punjab National Bank স্থাপন কৰা হৈছে যেটো এতিয়াও চলি আছে bank managed by Indians
হাফ অফ আপোনালোকে ক'ব পাৰে যে লিমিটেড এমাউণ্টত কৰিছিলে সেইটো আছিল আপোনালোকৰ অৱধ কমাৰ্চিয়েল বেংক বা অড কমাৰ্চিয়েল বেংক প্ৰথমটো চেন্ট্ৰেল বেংক অফ ইণ্ডিয়া হৈ গৈছে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া ফাৰ্ষ্ট ইণ্ডিয়ান বেংক টু ওপেন আ ব্ৰাঞ্চ আউটসাইড ইণ্ডিয়া বেংক অফ ইণ্ডিয়া যিটো লণ্ডনত তেওঁলোকে এটা ব্ৰাঞ্চ খুলিছিলে তাৰপিছত প্ৰথমটো ৰিজনেল ৰুৰেল বেংক হৈ গৈছে প্ৰথমা বেংক ফাৰ্ষ্ট বেংক টু ইন্ট্ৰোডিউস এটিএমছ ইন ইণ্ডিয়া HSBC এটা ফৰেন বেংক সেই ফৰেন বেংকটোৱে মুম্বাই নিজৰ ব্ৰাঞ্চটোৰ লগত প্ৰথমবাৰৰ বাবে এটিএম তেওঁলোকে আৰম্ভ কৰিছিলে প্ৰায় 1990 আশে-পাশে 1987-88 তেওঁলোকে কৰিছিলে ফাৰ্ষ্ট ইউনিভাৰ্সেল বেংক ইন ইণ্ডিয়া ICICI বেংক ফাৰ্ষ্ট স্মল ফাইনেন্স বেংকৰ কনসেপ্টটো জানে আপোনালোকে প্ৰথমটো হৈ গৈছে ক্যাপিটাল স্মল ফাইনেন্স বেংক আৰু প্ৰথমটো পেমেন্টছ বেংক হৈ গৈছে এয়াৰটেল পেমেন্টছ বেংক যেটো স্থাপন কৰা হৈছিল 2017 চনত নেক্সট প্ৰশ্নটো চাওক when is the bank of bengal the first presidency bank established প্ৰথম প্ৰেসিডেন্সি বেংক অফ বেংগল কেতিয়া স্থাপিত হৈছিল অপশন দিয়া হৈছে 1806 1809 1840 নে 1843 Okay, so yet correct answer হৈ যাব আপোনালোকৰ অপশন বি 1809 চনত বেংক অফ বেংগল বা প্ৰেসিডেন্সি বেংক সমূহৰ প্ৰথমটো বেংক গঠন কৰা হৈছিল মনত ৰাখিব প্ৰেসিডেন্সি বেংক তিনটা আছিল বেংক অফ বেংগল বা প্ৰেসিডেন্সি বেংক অফ বেংগল বেংক অফ মাদ্ৰাজ আৰু বেংক অফ বম্বে ইয়াৰ পাছৰ প্ৰশ্ন so which of the following was not a presidency bank in British India ব্ৰিটিছ ভাৰতৰ তলৰ কোনটো প্ৰেসিডেন্সি বেংক নাছিলে এতিয়া মই অলৰেডি আপোনালোকক ক'লো যে তিনটা আছিল গটিকে চাৰিটা কোনটো নহয় বেংক অফ আগ্ৰা নহয় so bank of bengal is a presidency bank of bombay হয় bank of madras হয় কিন্তু bank of agra নহয় so correct answer হৈ যাব আপোনালোকৰ option D next question to talk in which year were the three presidency banks merged to form the imperial bank of india কোনটো বছৰত তিনিটা presidency bankক একত্ৰিত কৰি imperial bank of india গঠন কৰা হৈছিল 1911 চনত 1921 চনত 1935 চনত নে 1949 চনত গঠন কৰা হৈছিল imperial bank এটা তিনটা বেংক আছিল presidency bank তিনিটা প্ৰেসিডেন্সি বেংকক ব্ৰিটিছাৰ্ছ সকলে মানে ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী অকনমান তেওঁলোকে পৰিচালনা কৰাত খেলিমেলি হৈছিল তেওঁলোকে কি কৰিলে তাৰপিছত তেওঁলোকে ভাবিলে যে এতিয়া আমি কি কৰিব পাৰো যে ভাৰতত এটা কেন্দ্ৰীয় বেংক স্থাপন কৰি দিব পাৰি সো কেন্দ্ৰীয় বেংক স্থাপন কৰাত কৈ তেওঁলোকে কি কৰিলে তিনিটা বেংকক একেলগে কৰিলে মাৰ্জ কৰি দিলে এমালগামেশন কৰিলে কৰাৰ পিছত ভাৰতত প্ৰথমটো কেন্দ্ৰীয় বেংক তেওঁলোকে স্থাপন কৰিলে ইম্পেৰিয়েল বেংক অফ ইণ্ডিয়া কেতিয়া স্থাপন কৰা হৈছিল 1921 চনত স্থাপন কৰা হৈছিল Okay. ইয়াৰ আগৰ প্ৰশ্নটোত এজনে হেৰি বুলি কৈছে চাব প্ৰশ্নটো কিয় কৰা হৈছে আচ্ছা প্ৰশ্নটো দিয়াত ঠিকে হৈছে আপুনি পইণ্ট আউট কৰিছে ঠিকে হৈছে 1806 ত প্ৰেসিডেন্সি বেংক অফ কলকাতা ফৰ্ম কৰা হৈছিল আৰু এই প্ৰেসিডেন্সি বেংকক নতুনকৈ নামকৰণ কৰা হৈছিল 1809 ত সো বেংক অফ বেংগল বুলি কোৱা হৈছে আপোনালোকক বেংক অফ বেংগল খুধা গৈছে প্ৰেসিডেন্সি বেংক খুধা যোৱা নাই সো প্ৰেসিডেন্সি বেংক অফ কলকাতা হৈ গৈছে আপোনালোকৰ 1806 তাৰপিছত 1809 ত পুনৰ নামকৰণ কৰা হৈছিল বেংক অফ বেংগল কেতিয়া স্থাপন কৰা হৈছিল 1809 ত ঠিকে আছে কনফিউজন ঠিক আছে সো 1921 ত ইম্পেৰিয়েল বেংক স্থাপন কৰা হল নেক্সট কোৱেশ্চন লা যাও which committee recommended the nationalization of the imperial bank of india ৰাষ্ট্ৰীয়কৰণৰ পৰামৰ্শ কোনখন সমিতিয়ে দিছিলে ইম্পেৰিয়েল বেংকটো আছে মই কৈছো যে ইম্পেৰিয়েল বেংকটো কেন্দ্ৰীয় বেংক হিচাপে স্থাপন কৰা হৈছিল 1921 চনত এতিয়া কোনখন কমিটিয়ে কৈছিলে যে এই পাৰ্টিকুলাৰ ইম্পেৰিয়েল বেংকটো আমি এতিয়া ৰাষ্ট্ৰীয়কৰণ বা নেশনালাইজ কৰি দিব লাগে নেশনালাইজ কৰাৰ লগে লগে চৰকাৰৰ তাত কন্ট্ৰোলিং শেয়াৰ আহি যাব সো হিলটন ইং কমিশন নৰসিমন কমিশন গোৰৱালা কমিটি নে কোঠাৰী কমিশন মই ইয়াৰ আগতে প্ৰেসিডেন্সি বেংকৰ কথা এটা কৈ দিও বেংক অফ বেংগল বুলি ক'লে 1806 ত
প্ৰেসিডেন্সি বেংক অফ কলকাতা আৰু 1809ত বেংক অফ বেংগল তাৰপিছত বেংক অফ বম্বে আটাইতকৈ শেষত গঠন হৈছে 1843ত আৰু বেংক অফ মাদ্ৰাজ গঠন হৈছে 1840ত ঠিক আছে ওকে ঠিক আছে আগবাঢ়ো ফাইন সো ইয়াত কারেক্ট আনসারটো হৈ যাব আপোনালোকৰ গোৰৱালা কমিটি আচ্ছা ইম্পেৰিয়েল বেংকক নেশনালাইজ কৰি আমি নতুনকৈ নামাকৰণ কৰিলো কি নাম দিলো আমি গোৰৱালা কমিটিয়ে ক'লে যে এতিয়া এইটো স্বাধীনতাৰ পিছৰ ঘটনা দেই এতিয়া আমি স্বাধীন দেশ গতিকে ইম্পেৰিয়েল বেংক বুলি আমি কিয় নাম ৰাখিছো আমি এটা এই পাৰ্টিকুলাৰ বেংকটো নেশনালাইজ কৰিব লাগে কৰি পেলাই আমি এটা নতুনকৈ নামাকৰণ কৰিব লাগে ইম্পেৰিয়েল বেংকক নতুনকৈ নামাকৰণ কৰা হৈছিল কি আছিল নামটো So Bank of Calcutta, যেনেকৈ মই কৈছো ফাৰ্স্ট প্ৰেসিডেন্সি বেংক আছিল 1806ত বেংক অফ Calcutta গঠন কৰা হৈছিল বেংক অফ বেংগল বুলি ক'লে 1809 হৈ যাব আপোনালোকৰ বেংক অফ বম্বে 1840ত যেটো সেকেন্ড প্ৰেসিডেন্সি বেংক আছিল আচ্ছা মই উল্টাকে কৈছিলো দে হিকিনিত বেংক অফ বম্বে মই 1843 বুলি কৈ দিছিলো বেংক অফ মাদ্ৰাজ হৈ গৈছে আপোনালোকৰ থাৰ্ড প্ৰেসিডেন্সি বেংক 1843 আৰু ইম্পেৰিয়েল বেংক অফ ইণ্ডিয়া হৈ গৈছে এমালগামেটেড বেংক এই তিনিওটাকে একেলগ কৰি পেলাই 1921ত সেই বেংক ফৰ্ম কৰা হৈছিল ঠিক আছে নেক্সট প্ৰশ্ন on which date was the State Bank of India officially formed State Bank of India আনুষ্ঠানিকভাৱে কোন তাৰিখে গঠন হৈছিল 1 এপ্ৰিল 1935 চন 1 জানুৱাৰী 1949 চন 1 জুলাই 1955 চন নে 19 জুলাই 1969 চন ইম্পেৰিয়েল বেংকক হয় SBI নতুনকে যেতিয়া নেশনালাইজ কৰা হৈছিল স্বাধীনতাৰ পিছত তেতিয়া নেশনালাইজ কৰি ৰাষ্ট্ৰীয়কৰণ কৰি নামকৰণ কৰা হৈছিল ষ্টেট বেংক অফ ইণ্ডিয়া এটা ষ্টেট বেংক অফ ইণ্ডিয়া কেতিয়া গঠন কৰা হৈছিল 1955 good so option C 1st of July 1955 ত State Bank of India গঠন কৰা হৈছিল so এতিয়া State Bank of India 1955 ত গঠন কৰা হল ঠিক আছে State Bank of India যেহেতু গঠন কৰা হল সেই বেংকটো অলৰেডি আগৰ পৰা আছিল যেটো আমি ইম্পেৰিয়েল বেংক বুলি কৈছিলো ব্ৰিটিছৰ সকল গুছি যোৱাৰ পিছত সেই বেংকটোক আমি নেশনালাইজ কৰিলো সৰকাৰৰ অন্তৰ্গত আনিলো কন্ট্ৰোলিং শেয়াৰ সৰকাৰে ললে লৈ পেলে ষ্টেট বেংক অফ ইণ্ডিয়া গঠন কৰিলে তাৰপিছত 1959ত আৰু এটা ঘটনা হৈছিল বেংকিং সেক্টৰত যে যিমানবোৰ আমাৰ প্ৰিন্সলি ষ্টেট আছিল সেই প্ৰিন্সলি ষ্টেট সমূহৰ নিজৰ কিছুমান প্ৰিন্সলি ষ্টেটৰ সকলোবোৰ প্ৰিন্সলি ষ্টেটৰ নহয় প্ৰায় 500তকৈ অধিক প্ৰিন্সলি ষ্টেট আছিল সকলোবোৰে নিজৰ বেংক নাছিল কেইখনমান শক্তিশালী প্ৰিন্সলি ষ্টেটৰ নিজৰ বেংক আছিল সেই বেংকসমূহকো 1959ত ষ্টেট বেংক অফ ইণ্ডিয়াৰ অন্তৰ্গত সাবসিডিয়াৰী বেংক হিচাপে স্বীকৃতি দিয়া হৈছিল সো সেইখন হৈ গৈছে এই লিষ্টখন State Bank of Bikaner যদি আপোনালোকে মন কৰে 1944ত Bank of Bikaner হিচাপে স্থাপন কৰা হৈছিল তাৰপিছত হেডকোৱাৰ্টাৰ বিকানেৰ ৰাজস্থান তাৰপিছত State Bank of India merged with State Bank of Jaipur in 1963 to form the State Bank of Bikaner and Jaipur এই যে বিকানেৰ আৰু জয়পুৰ দেখা পাইছে সো জয়পুৰটো নিজৰ তেওঁলোকৰ প্ৰিন্সলি ষ্টেটৰ নিজৰ বেংক আছিল যেটো 1943 চনত গঠন কৰা হৈছিল এই দুইটা বেংক আকৌ 1963ত মাৰ্জ হৈ গল 1959ত তাৰ আগতে তেওঁলোকক ষ্টেট বেংক অফ ইণ্ডিয়াৰ সাবসিডিয়াৰী বেংক বুলি ঘোষণা কৰা হল ষ্টেট বেংক অফ সৌৰাষ্ট্ৰ আছে 1950 চনতে গঠন কৰা হৈছিল হেডকোৱাৰ্টাৰ আছিল গুজৰাটৰ ভাৱনগৰত 2008ত ফাইনালি মাৰ্জ হৈ গল ষ্টেট বেংকৰ লগত পাছত ষ্টেট বেংক অফ বিকানেৰ আৰু জয়পুৰ ষ্টেট বেংক অফ ইণ্ডিয়াৰ লগত মাৰ্জ হৈ গল এতিয়া বৰ্তমান যদি আপোনালোকে মন কৰে দেয়াৰ ইজ নো সাবসিডিয়াৰী বেংক উইদিন দি ষ্টেট বেংক অফ ইণ্ডিয়া এতিয়া কোনো ধৰণৰ সাবসিডিয়াৰী বেংক নাই সকলোবোৰ সাবসিডিয়াৰী বেংক যেটো ষ্টেটাস 1959ত দিয়া হৈছিল হেতু 2008ত সম্পূৰ্ণৰূপে শেষ হৈ গল যিমান কিটা বেংক আছিল গুটেইবোৰ এতিয়া ষ্টেট বেংকৰ অন্তৰ্গত আহি গল ষ্টেট বেংক অফ ইন্দোৰ 1920 চনতে গঠন কৰা হৈছিল বেংক অফ ইন্দোৰ হিচাপে নামকৰণ কৰা হৈছিল হেডকোৱাৰ্টাৰ আছিল মধ্যপ্ৰদেশৰ ইন্দোৰত 2010ত SBI ৰ হৈতে মাৰ্জ হৈ গল ষ্টেট বেংক অফ বিকানেৰ এণ্ড জয়পুৰ যেটো এইটো আপোনালোকে দেখা পাইছে ষ্টেট বেংক অফ বিকানেৰ এণ্ড জয়পুৰ 1963ত ফৰ্ম হৈছিল দুইটা মাৰ্জ হৈ পেলে 2017 চনত ফাইনালি SBI ৰ হৈতে মাৰ্জ হৈ গল ষ্টেট বেংক অফ হায়দৰাবাদ 1941তে গঠন হৈছিল তাৰপিছত হেডকোৱাৰ্টাৰ আছিল এতিয়াৰ তেলেংগানা হায়দৰাবাদত 2017 চনত মাৰ্জ হৈ গল ষ্টেট বেংক অফ মাইসুৰ 1913 চনত ষ্টেট বেংক অফ পাটিয়ালা 1917 চনত ষ্টেট বেংক অফ ট্ৰাভেনকোৰ 1945 চনত এই তিনিওটা বেংকো যাক আমি 1959ত সাবসিডিয়াৰী বেংক বুলি ঘোষণা কৰিছিল 2017 চনত ফাইনালি ষ্টেট বেংক অফ ইণ্ডিয়াৰ হৈতে মাৰ্জ হৈ গল Next process of the Reserve Bank of India was established on the recommendations of which commission Reserve Bank of India কোনখন আয়োগৰ পৰামৰ্শৰ মৰ্মে স্থাপিত হৈছিল বা স্থাপন কৰা হৈছিল Simon Commission Hilton Young Commission Hunter Commission নে গোৰৱালা কমিটি Correct answer হৈ যাব option B Hilton Young Commission correct
Okay, next প্ৰশ্নলৈ যাওঁ. When was the Reserve Bank of India established? একদম easy question. Reserve Bank of India কেতিয়া স্থাপন কৰা হৈছিল বা স্থাপিত হৈছিল? 1935 ৰ 1 এপ্ৰিল তাৰিখে, 1949 ৰ 1 জানুৱাৰী, 15 আগষ্ট 1947 নে 26 জানুৱাৰী 1950? ইয়াত কাৰেক্ট আনসাৰ কি হৈ যাব? কাৰেক্ট আনসাৰ হৈ যাব অপশন এ 1st of April 1935. আচ্ছা, নেশনালাইজ কেতিয়া কৰা হৈছিল? ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া কোনটো বছৰত ৰাষ্ট্ৰীয়কৰণ কৰা হৈছিল? নেক্সট প্ৰশ্নটো চাওক. হু ৱাজ দ্য ফাৰ্ষ্ট গভৰ্ণৰ অফ দি ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া? ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ প্ৰথমজন গভৰ্ণৰ কোন আছিলে? চি ডি দেশমুখ, অছবৰ্ণ স্মিথ, জেমছ টেইলৰ নে ৰঘুৰাম ৰাজন? এ বি চি নে ডি? RBI গঠন কৰা হৈছিলে 1935ত, yes 1949ত এই পাৰ্টিকুলাৰ বেংকটোক নেশনালাইজ কৰি দিয়া হৈছিল, অৰ্থাৎ ভাৰত চৰকাৰে এই পাৰ্টিকুলাৰ বেংকটোৰ কন্ট্ৰলিং শ্বেয়াৰ নিজৰ হাতলৈ আনিছিলে। ইয়াত কাৰেক্ট আনসাৰটো হৈ যাব আপোনালোকৰ অছবৰ্ণ স্মিথ। যদি ওভাৰঅল আপোনালোকক সোধা যায় যে RBIৰ প্ৰথমজন গভৰ্ণৰ কোন, যদি আপোনালোকক প্ৰশ্নটোত সোধে যে RBI প্ৰথমজন ভাৰতীয় মূলৰ গভৰ্ণৰ কোন আছিলে, তেতিয়াহ'লে কাৰেক্ট আনসাৰটো হৈ যাব আপোনালোকৰ চি ডি দেশমুখ। ঠিক আছে, নেক্সট প্ৰশ্নলৈ যাওঁ. ইন which year was the Reserve Bank of India nationalized? এই মাত্ৰ মই আপোনালোকক সুধিছিলো, কাৰেক্ট আনসাৰ হৈ যাব 1949, ৰাইট? ঠিক আছে, নেক্সট প্ৰশ্নলৈ যাওঁ. How many major commercial banks were nationalized in the first phase on July 1969? 1969 চনৰ 19 জুলাইত প্ৰথম পৰ্যায়ত ভাৰতৰ কিমানটা বেংকক ৰাষ্ট্ৰীয়কৰণ কৰা হৈছিলে? 6টা, 14টা, 20টা নে 12টা? ইয়াত কাৰেক্ট আনসাৰ হৈ যাব আপোনালোকৰ 14টা বেংক নেশনালাইজ কৰিছিলে যেতিয়া 1969ত প্ৰথম ফেজত নেশনালাইজেশন কৰা হৈছিলে। তাৰ পাছৰ প্ৰশ্নটো চাওক. What was the minimum deposit base required for banks to be nationalized in 1969? 1969 চনত ৰাষ্ট্ৰীয়কৰণৰ বাবে বেংকসমূহৰ ন্যূনতম আমানত কিমান হোৱাটো প্ৰয়োজন আছিলে? 50 কোটি টকাৰ মিনিমাম ডিপজিট থাকিবই লাগিব, 100 কোটি টকাৰ মিনিমাম ডিপজিট থাকিব লাগিব, 200 কোটি টকাৰ নে 500 কোটি টকাৰ মিনিমাম তেওঁলোকৰ হাতত ক্যাপিটেল থাকিব লাগিব? কিমান থাকিব লাগিব সেইটো আপোনালোকক সোধা গৈছিলে। ইয়াত কাৰেক্ট আনসাৰ হৈ যাব আপোনালোকৰ অপশন এ। যেতিয়া 1969ত সেই 14টা বেংকক নেশনালাইজ কৰা হৈছিলে, তাত এটা কন্ডিশন দিছিলে যে মিনিমাম আপফ্ৰন্ট ক্যাপিটেল বা বেস ডিপজিট 50 কোটি টকাৰ হ'ব লাগিব। ঠিক আছে, নেক্সট প্ৰশ্নটো চাওক. How many banks were nationalized in the second phase in 1980? 1980 চনৰ দ্বিতীয় পৰ্যায়ত কিমানটা বেংক ৰাষ্ট্ৰীয়কৰণ কৰা হৈছিলে? 4টা কৰা হৈছিলে, 6টা কৰা হৈছিলে, 8টা কৰা হৈছিলে নে 14টা কৰা হৈছিলে? প্ৰথম ফেজত আৰু তাৰপিছত দ্বিতীয় ফেজত। দ্বিতীয় ফেজত আপোনালোকৰ 6টা বেংকক নেশনালাইজ কৰা হৈছিলে, গতিকে 1969 আৰু 1980 একেলগে মিলাই মুঠ 20টা বেংক নেশনালাইজ কৰা হৈছিল। তাৰপিছত চাব. What was the minimum deposit criteria for the banks nationalized in 1980? 1980 চনৰ ৰাষ্ট্ৰীয়কৰণ হোৱা বেংকসমূহৰ ন্যূনতম আমানতৰ চৰ্ত কি আছিলে? এতিয়া 1969 to 50 কোটি টকা আছিলে, এতিয়া 1980 চনত যিকেইটা বেংকক ৰাষ্ট্ৰীয়কৰণ কৰা হৈছিলে সিমানেই বেস ডিপজিট ৰখা হৈছিল নে? অপশন দিয়া হৈছে 50 কোটি টকা, 100 কোটি, 200 কোটি টকা নে 500 কোটি টকা? Good. Correct answer হৈ গৈছে আপোনালোকৰ 200 crores. 1980 চনত যিকেইটা বেংকক 6টা বেংকক নেশনালাইজ কৰা হৈছিলে সেইকেইটাৰ বাবে কিন্তু বেস ডিপজিট বঢ়াই দিয়া হৈছিলে, 200 কোটি টকা হৈছিলে। সো এতিয়া আপোনালোকক মই যে কৈছিলো যে 1959ত SBI সাবসিডিয়াৰি হিচাপে কেইটামান বেংকক নেশনালাইজ কৰিছিলে। সো নেশনালাইজেশনৰ প্ৰথম আৰম্ভণি এই ইয়াত হৈছিল বুলি আপোনালোকে ক'ব পাৰে। অবভিয়াসলি নেশনালাইজেশন বুলি ক'লে প্ৰথম নেশনালাইজেশন বুলি ক'লে RBI ক নেশনালাইজ কৰিছিলে 49ত, 55ত তাৰপিছত ইম্পেৰিয়েল বেংকক নেশনালাইজ কৰি পেলাই SBI কৰিলে, 59ত তাৰপিছত আপোনালোকে যদি চাই কমাৰ্শিয়েল বেংক হিচাপে গঠন কৰি পেলাই কমাৰ্শিয়েল বেংক হিচাপে নেশনালাইজ কৰিছিলে এই 7টা বেংকক: ষ্টেট বেংক অফ পাটিয়ালা, ষ্টেট বেংক অফ হায়দৰাবাদ, বেংক অফ বিকানেৰ এণ্ড জয়পুৰ, ষ্টেট বেংক অফ মাইসুৰ, ষ্টেট বেংক অফ ট্ৰাভানকোৰ, ষ্টেট বেংক অফ সৌৰাষ্ট্ৰ আৰু ষ্টেট বেংক অফ ইন্দোৰ। 1969ত এই 14টা বেংকক নেশনালাইজ কৰা হল। আলাহাবাদ বেংক, বেংক অফ ইণ্ডিয়া, বেংক অফ বৰোডা, চেন্ট্ৰেল বেংক অফ ইণ্ডিয়া, বেংক অফ মহাৰাষ্ট্ৰ, কেনৰা বেংক, দেনা বেংক, ইণ্ডিয়ান ওভাৰচিজ বেংক, ইণ্ডিয়ান বেংক, পাঞ্জাব নেশ্যনেল বেংক, সিন্ডিকেট বেংক, ইউনিয়ন বেংক অফ ইণ্ডিয়া, ইউনাইটেড বেংক অফ ইণ্ডিয়া যিটো এতিয়া পাঞ্জাব নেশ্যনেল বেংকত মাৰ্জ হৈ গল, আৰু ইউকো বেংক। 1980ত 6টা বেংকক নেশনালাইজ কৰা হৈছিলে: আন্ধ্ৰ বেংক, কৰ্পোৰেশ্যন বেংক, নিউ বেংক অফ ইণ্ডিয়া, অৰিয়েণ্টেল বেংক অফ কমাৰ্চ, পাঞ্জাব এণ্ড সিন্ধ বেংক আৰু বিজয়া বেংক।
Next प्रश्न सक Oriental Bank of Commerce and the United Bank of India were merged into which bank in 2020 2020 sonat Oriental Bank of Commerce and United Bank of India kuntu bankor logot samil hoisile option dia hoise apnalok State Bank of India Punjab National Bank Bank of Baroda ne Canara Bank ইয়াত আপোনালোকৰ কাৰেক্ট আনসাৰটো কি হ'ব ইয়াত কাৰেক্ট আনসাৰ হৈ গৈছে আপোনালোকৰ অপচন বি Punjab National Bank so you Oriental Bank of Commerce or United Bank of India, Punjab National Bank or logot merge hoisile. Dena Bank and Vijaya Bank were amalgamated with which bank in 2019? 2019 sonot Dena Bank or Vijaya Bank kuntu bank or hoite samil hoisil hetu apnalok khuda goise. Option dia hoise Bank of India, Central Bank of India, Bank of Baroda na Union Bank of India. ইয়াত কারেক্ট আনসার হৈ যাব আপোনালোকৰ অপশন সি ব্যাংক অফ বৰোডা ব্যাংক অফ বৰোডাৰ হৈতে আপোনালোকে দেনা ব্যাংক আৰু বিজয়া ব্যাংক যেটো আপোনালোকে দেখা পাইছিলে যে 6980 ন্যাশনালাইজ কৰা হৈছিলে সেই ব্যাংকসমূহ লাহে লাহে পাছত মার্জ কৰি দিয়া হৈছিলে এই ব্যাংকসমূহৰ হৈতে সো ইয়াত আপোনালোকক দি দিয়া হৈছে গুটেই ব্যাংকৰ মার্জ আৰু কেতিয়া কি হৈছিলে ইয়াতটো আপোনালোকৰ সাবসিডিয়াৰী ব্যাংকৰ গুটেই কাহিনীটো দি দিয়া হৈছে কেতিয়া মার্জ হৈছিলে ষ্টেট বেংক অফ ইণ্ডিয়াৰ লগত ভাৰতীয় মহিলা বেংক বুলি এটা বেংক আছিল হেতু ষ্টেট বেংক অফ ইণ্ডিয়াত 2017 সনতে মার্জ হৈছিলে দেনা ব্যাংক আৰু বিজয়া ব্যাংক 2019 সনত ব্যাংক অফ বৰোডাৰ হৈতে মার্জ হৈ গল ওৰিয়েণ্টেল বেংক অফ কমাৰ্চ পাঞ্জাব নেশনাল বেংকৰ হৈতে 2020 ত মার্জ হৈ গল 2020 ত কেবাটাও বেংক মার্জ কৰা হৈছিলে ইউনাইটেড বেংক অফ ইণ্ডিয়া পাঞ্জাব নেশনাল বেংকৰ লগত মার্জ হল সিন্ডিকেট বেংক কেনৰা বেংকৰ হৈতে মার্জ হৈ গল তাৰপিছত আন্ধ্ৰা বেংক আৰু কৰ্পোৰেচন বেংকক ইউনিয়ন বেংক অফ ইণ্ডিয়াৰ হৈতে 2020 তে মার্জ কৰা হৈছিলে আৰু আলাহাবাদ বেংকক ইণ্ডিয়ান বেংকৰ হৈতে মার্জ কৰি দিয়া হৈছিলে হেতু আপোনালোকে মনত ৰাখিব Next प्रश्न सक regional rural bank or কথা এতিয়া আমি পঢ়িম so regional rural banks were established or were set up under the recommendations of which committee আঞ্চলিক গ্ৰাম্য বেংক সমূহ কোনখন সমিতিৰ পৰামৰ্শ অনুসৰি গঠন কৰা হৈছিল Nasimam committee Shivaraman committee Kelkar committee নে Rangarajan committee এটা regional rural bank commercial bank সমূহটো আছিল তেতিয়ালে regional rural bank কিয় লাগে নামটোৰে আপোনালোকে ধৰিব পাৰিছে যে rural bank গ্ৰামাঞ্চলৰ বাবে বেংকৰ কথা কোৱা হৈছিল এই পাৰ্টিকুলাৰ আৰআৰবি কনসেপ্টত আসলে আৰআৰবি গুটেই কনসেপ্টটোৱে হৈ গৈছে যে গ্ৰামাঞ্চলৰ যিসকল অতি নিচলা লোক তেওঁলোকও যাতে বেংকৰ সুবিধাটো লাভ কৰিব পাৰে তাৰ বাবে এই পাৰ্টিকুলাৰ ৰিজনাল ৰুৰাল বেংকসমূহ অনা হৈছিল ৰিজনাল ৰুৰাল বেংকক কোৱা হৈছিল যে আপোনালোকে কৃষি খণ্ড আৰু লগতে কটেজ ইন্ডাষ্ট্ৰি এই দুইটা খণ্ডত আপোনালোকে ক্ৰেডিট ফাংশনিং কৰাব লাগিব মানে লোন দিব লাগিব এই দুইটা অঞ্চলক আপোনালোকে যদি গুগল কৰি চাই তেতিয়া আপোনালোকে গম পাব যে 1965 চনলৈকে টিল 1965 মিনিং দ্যাট আমাৰ এতিয়াও বেংক ন্যাশনালাইজ হোৱা নাই তেতিয়া যদি আপোনালোকে আৰবিআই ৰিপোৰ্ট এটা আছে সেই ৰিপোৰ্টটো চাই তেতিয়া গম পাব যে গুটেই ভাৰতত যিমান লোন দিয়া হৈছিল যিমান কিটা বেংক আছে সেই গুটেই কিটা বেংকে যিমান লোন দিছে তাৰে অকল 2.53% হে কৃষি খণ্ডক দিয়া হৈছিল অৰ্থাৎ কৃষি খণ্ড বা এগ্ৰিকালচাৰ সেক্টৰ প্ৰায়োৰিটি সেক্টৰ নহয় তাক লোন দিবলৈ নিবিচাৰে অকল যদি আপোনালোকে ভাবক 1947 চনৰ পৰা 1965 চনলৈকে প্ৰায় মই দুটা দশক বুলি ধৰিছো দুটা দশকত অকল 2% লোন দিছে কিমান abysmal credit functioning asile hetu সময়ত সেই কাৰণে ৰিজনাল ৰুৰাল বেংকৰ কথা কৈছিলে কোনখন কমিটিয়ে কৈছিলে নাৰসিমহাম কমিটিয়ে কৈছিলে বেংকিং সেক্টৰৰ বাবে আপোনালোকৰ নাৰসিমহাম কমিটি কেবাখনো আছে এখন হৈ গৈছে প্ৰথমখন নাৰসিমহাম কমিটি ঠিক আছে when was the first regional rural bank established in India ভাৰতত প্ৰথমখন আঞ্চলিক গ্ৰাম্য বেংক কেতিয়া স্থাপন কৰা হৈছিল 1935 ৰ 1 এপ্ৰিল তাৰিখে 1955 ৰ 1 জুলাই তাৰিখে 1975 চনৰ 2 অক্টোবৰত নে 1982 চনৰ 1 জানুৱাৰীত ইয়াত কাৰেক্ট আনসাৰ হৈ যাব আপোনালোকৰ 2 অক্টোবৰ 1975 চন মনত ৰাখিব ৰিজনাল ৰুৰাল বেংক গান্ধীবাদী নীতিৰ ওপৰত স্থাপন কৰা হৈছিল গান্ধীয়ান কনসেপ্টত স্থাপন কৰা হৈছিল গান্ধীৰ কি কনসেপ্ট আছিল গান্ধী মহাত্মা গান্ধীয়ে কৈছিল যে যেতিয়ালৈকে অসম ভাৰতৰ গ্ৰামাঞ্চল উন্নত নহব তেতিয়ালৈকে ভাৰত উন্নত হ'ব নোৱাৰে হেতু কথা তেওঁ কৈ গৈছিল আৰু গান্ধীজি এটো কৈছিল যে কটেজ ইন্ডাষ্ট্ৰি আৰু কৃষি খণ্ড এই দুইটা হৈ গৈছে আমাৰ প্ৰায়োৰিটি সেক্টৰ ইয়াত যদি আমি উন্নত কৰিব পাৰো তেতিয়াহে আমাৰ সমগ্ৰ সৰ্বাঙ্গীন উন্নতি হ'ব overall আমাৰ ডেভেলপমেন্ট হ'ব So next प्रश्न सक what is the name of the first regional rural bank in India ভাৰতৰ প্ৰথম আঞ্চলিক গ্ৰাম্য বেংকৰ নামটো কি আছিল অসম গ্ৰামীণ বিকাশ বেংক প্ৰথমা বেংক আৰ্যৱৰ্ত বেংক নে কাশী গোমতী সংযুক্ত গ্ৰামীণ বেংক বা কাশী গোমতী সংযুক্ত গ্ৰামীণ বেংক ইয়াত কাৰেক্ট আনসাৰ হৈ যাব প্ৰথমা বেংক সকলে পঢ়িয়ে থাকে এটো আৰআৰবি প্ৰথমটো হৈ গৈছে প্ৰথমা বেংক ইউপিত স্থাপন কৰা হৈছিল which bank sponsored India's first RRB Prathama Bank
ভাৰতৰ প্ৰথমটো আৰআৰবি প্ৰথমা বেংকক কোনটো বেংকে স্পন্সৰ কৰিছিলে ষ্টেট বেংক অফ ইণ্ডিয়াই স্পন্সৰ কৰিছিলে সিন্ডিকেট বেংকে স্পন্সৰ কৰিছিলে পাঞ্জাব নেশ্যনেল বেংকে স্পন্সৰ কৰিছিলে নে বেংক অফ বৰোদাই স্পন্সৰ কৰিছিলে ইয়াত কাৰেক্ট আনসাৰ কি হ'ব আপোনালোকৰ ইয়াত কাৰেক্ট আনসাৰটো হৈ যাব আপোনালোকৰ সিন্ডিকেট বেংকে Prathama Bangkok sponsor korisile. What is the shareholding percentage or pattern of the central government, state government and sponsor bank in an RRB? Apolok সকলে জানে যে RRB brot eta sponsor bank থাকে আর ইয়াত share ভাগ করা হয় সেন্ট্রাল বেংকৰ এটা পার্ট আর সেন্ট্রাল গভর্নমেন্টৰ এটা পার্ট থাকে যিখন ৰাজ্যত আছে সেই ৰাজ্য সৰকাৰৰ এটা ভাগ থাকে আৰু এটা স্পন্সৰ বেংকৰ ভাগ থাকে এতিয়া এই পার্সেন্টেজটো কেনেকৈ ডিভাইড কৰা হৈছে হেতু আপোনাক খুদা গৈছে 50 15 35 ৰেশিও 50 35 15 ৰেশিও 40 20 40 ৰেশিওত নে 35 15 আৰু 50 ৰেশিওত ভাগ কৰা হৈছে সেন্ট্রাল গভর্নমেন্ট কেন্দ্ৰ সৰকাৰ ৰাজ্য সৰকাৰ আৰু স্পন্সৰ বেংকৰ মাজত ইয়াত কাৰেক্ট আনসাৰ কি হৈ যাব 50 15 or 35 state bank of 15% share state government of 15% share থাকিব sponsor bank of 35% share থাকিব আৰু কেন্দ্ৰ সৰকাৰ যদি মন কৰে তেতিয়া হলে 50% share থাকিব 50 15 or 35 next which is the largest regional rural bank in northeast india উত্তৰ পূব ভাৰতৰ আটাইতকৈ ডাঙৰ আঞ্চলিক গ্ৰাম্য বেংক কোনটো ত্ৰিপুৰা গ্ৰামীণ বেংক মেঘালয় গ্ৰামীণ বেংক অসম গ্ৰামীণ বিকাশ বেংক আসাম গ্ৰামীণ বেংক যেটো এতিয়া আসাম গ্ৰামীণ বেংক হৈ পৰিছে অৰুণাচল প্ৰদেশ ৰুৰেল বেংক So yet correct answer হৈ যাব আপোনালোকৰ অপচন সি আসাম গ্ৰামীণ বিকাশ বেংক লাগিলে আপোনালোকে কাস্টমাৰ বেসতে সক বা তেওঁলোকৰ ওভাৰঅল ৰিটাৰ্ণ বেসতে সক যে ইয়াৰ টু ইয়াৰ যদি আপোনালোকে ৰিটাৰ্ণ মন কৰে তেতিয়া আপোনালোকে মন কৰিব যে লাৰ্জেষ্ট বেংক আৰআৰবি হৈ গৈছে নৰ্থ ইষ্টত আসাম গ্ৰামীণ বিকাশ বেংক যাৰ নাম এতিয়া হৈ গৈছে আসাম গ্ৰামীণ বেংক নেক্সট প্ৰশ্ন সক আসাম গ্ৰামীণ বিকাশ বেংক ইজ স্পন্সৰ্ড বাই which commercial bank এতিয়া অসম গ্ৰামীণ বেংকৰ স্পন্সৰ বেংক কোনটো হেতু আপোনালোকক খুদা গৈছে অপচন দিয়া হৈছে ষ্টেট বেংক অফ ইণ্ডিয়া অপচন বি পাঞ্জাব নেশ্যনেল বেংক অপচন সি ইউকো বেংক আৰু অপচন ডি হৈ গৈছে সেন্ট্ৰেল বেংক অফ ইণ্ডিয়া Okay. So yet correct answer to হৈ যাব আপোনালোকৰ অপচন বি পাঞ্জাব নেশ্যনেল বেংক পিএনবি হৈ গৈছে অসম গ্ৰামীণ বেংকৰ স্পন্সৰ বেংক অৰুণাচল প্ৰদেশ ৰুৰেল বেংক is sponsored by which bank অৰুণাচল প্ৰদেশ গ্ৰামীণ বেংকৰ স্পন্সৰ বেংক কোনটো ষ্টেট বেংক অফ ইণ্ডিয়া পাঞ্জাব নেশ্যনেল বেংক বেংক অফ ইণ্ডিয়া নে ইউকো বেংক এবিসি নে ডি ইয়াত আপোনালোকৰ কাৰেক্ট আনসাৰটো হৈ যাব অপচন এ ষ্টেট বেংক অফ ইণ্ডিয়া হৈ গৈছে অৰুণাচল প্ৰদেশ ৰুৰেল বেংকৰ স্পন্সৰ বেংক নেক্সট কোৱেশ্চন লৈ যাওঁ In which year was the first Cooperative Societies Act enacted in India? ভাৰতত প্ৰথম সমবায় সমিতি আইন কোন বছৰত প্ৰণয়ন কৰা হৈছিল 1881 চনত 1904 চনত 1912 চনত নে 1949 চনত প্ৰথমটো Cooperative Society Act So yet correct answer to কি হৈ যাব আপোনালোকৰ অপচন বি 1904 1904 চনত প্ৰথমখন ফাৰ্স্ট কোঅপাৰেটিভ সোসাইটি এক্ট গঠন কৰা হৈছিল ব্ৰিটিছ সকল থাকুতে ব্ৰিটিছ ইণ্ডিয়াতে গঠন কৰা হৈছিল প্ৰথম তাৰপিছৰ প্ৰশ্নক which is considered the first cooperative bank in India ভাৰতৰ প্ৰথমটো সমবায় বেংক হিচাপে গণ্য কৰা হয় বা কোনটো গণ্য কৰা হয় অনন্য কোঅপাৰেটিভ বেংক সাৰস্বত কোঅপাৰেটিভ বেংক অভিদয় কোঅপাৰেটিভ বেংক নে শ্যামৰাও বিঠল কোঅপাৰেটিভ বেংক এবিসি নে ডি ঠিক আছে ইয়াত কারেক্ট আনসার হৈ যাব আপোনালোকৰ অপচন এ অনন্য কোঅপাৰেটিভ বেংক নেক্সট প্ৰশ্ন চাওক when is the Assam Cooperative Apex Bank Limited established অসম কোঅপাৰেটিভ এপেক্স বেংক লিমিটেড কেতিয়া স্থাপন কৰা হৈছিল 1935 1948 1955 চন নে 1971 চন
Yet correct answer হৈ যাব আপোনালোকৰ option B 1948 এতিয়া ভাৰতৰ যদি মই কোঅপাৰেটিভ ক্ৰেডিট ইনষ্টিটিউচন বা কোঅপাৰেটিভ ক্ৰেডিট বেংকৰ কথা কওঁ তেতিয়া হলে আমি দুটা ভাগত ভাগ কৰিব পাৰো সো কোঅপাৰেটিভ ইনষ্টিটিউচন বুলি ক'লে ভাৰতত আপোনালোকে দুটা ভাগত ভাগ কৰিব পাৰে এটাটো হৈ গৈছে আৰবান কোঅপাৰেটিভ বেংকছ আৰু এটা হৈ গৈছে আপোনালোকৰ ৰুৰেল কোঅপাৰেটিভ বেংকছ ঠিক আছে এটা হৈ যাব আপোনালোকৰ ৰুৰেল কোঅপ বেংকছ এতিয়া যিমানখিনি আপোনালোকৰ আৰবান কোঅপাৰেটিভ বেংক আছে তাৰ কোনো সাব ষ্ট্ৰাকচাৰ নাই মানে মই আকৌ তাক সৰুকৈ আকৌ বিভাজন কৰিব নোৱাৰো কিন্তু যিমান মই ৰুৰেল কোঅপাৰেটিভ বেংক আছে সেইবোৰক কিন্তু মই আৰু আসলে এটো বেংক বুলি নকৈ ৰুৰেল কোঅপাৰেটিভ ইনষ্টিটিউচন বুলি কম যাতে আপোনালোকৰ অকনমান দিগদাৰি নহয় বা যে কি নহওক সো ৰুৰেল কোঅপাৰেটিভ বেংকক মই আকৌ সৰুত ভাগ কৰিব পাৰো এটাটো হৈ গৈছে অন দা বেচিছ অফ term of loan যদি মই short term loan দিব বিচাৰো তেতিয়া হলে মই আকৌ ভাগ কৰিব পাৰিম আৰু মই long term loanৰ দিব হলে মই আৰু দুটা বেংকক মই ভাগ কৰিব পাৰিম ঠিক আছে এটা লং টার্ম লোন বুলি কলে আমাৰ আহি যাব স্টেট কোঅপাৰেটিভ বেংক সেন্ট্রাল কোঅপাৰেটিভ বেংক আৰু প্ৰাইমেৰী এগ্ৰিকালচাৰাল ক্ৰেডিট সোসাইটি সো শর্ট টার্ম লোনত স্টেটৰ লেভেলত স্টেট কোঅপাৰেটিভ বেংক থাকিব ঠিক আছে তাৰ পিছত আপোনালোকৰ থাকিব সেন্ট্রাল কোঅপাৰেটিভ বেংক যিখিনি হ'ব আপোনালোকৰ ডিস্ট্ৰিক্টত সেন্ট্রাল কোঅপাৰেটিভ বেংক district levelot আৰু তাৰ পিছত থাকিব আপোনালোকৰ village levelot primary agricultural credit societies PACS ঠিক আছে long term বুলি যদি মই কওঁ তেতিয়া হলে মই state cooperative agricultural development bankৰ কথা ক'ব লাগিব আৰু primary cooperative agricultural and rural cooperative banks development banks so development bank বোৰে long term loan দিব আৰু short term loan দিব এই state cooperative bank central cooperative bank আৰু লগতে PACS primary agricultural credit societies in short এই যে primary agricultural credit society বোৰ আছে গ্ৰাম্য সমবায় সমিতি বুলি কোৱা হয় সেই গ্ৰাম্য সমবায় সমিতি বোৰে কৰ পৰা লোন পাব state cooperative bankৰ পৰা তেওঁলোকে লোন লাভ কৰিব ক্লাস প্ৰশ্ন আৰু আছে কিন্তু মাজতে আপোনালোকক এটা ইনফৰমেশন দি দিও যে আদা 247 নৰ্থ ইষ্টত বৰ্তমান প্ৰীতি দিৱস বুলি চলি আছে এটা বিশেষ সেল আৰু এই বিশেষ সেলত আপোনালোকে লাভ কৰিব আমাৰ সমগ্ৰ যিমান কেইটা ব্যাচ আছে এট ভেৰি লিষ্ট প্ৰাইসেস বহুত কম প্ৰাইসত আপোনালোকে পাব লগতে আপোনালোকে 2 বছৰ ভ্যালিডিটি পাব আৰু লগতে আৰু এটা এডেড ইয়াত আপোনালোকৰ বাবে ক'ব পাৰে যে অফাৰ আছে হেতু হৈ গৈছে যদিহে আপোনালোকে এই সেলত কোনোবা ব্যাচ ক্ৰয় কৰে তেতিয়াহলে লাকি ড্ৰৰ যোগেদি কেইজনমান ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিব এমাজনৰ ভাউচাৰ প্ৰায় 1000 रुपीसৰ আপোনালোকে এমাজনৰ ভাউচাৰো লাভ কৰিব এই পাৰ্টিকুলাৰ সেলৰ যোগেদি লগতে আপোনালোকক জনাও যে যিসকল ছাত্ৰ ছাত্ৰীয়ে এপেক্স বেংকৰ বাবে পঢ়ি আছে ফাইনান্সিয়েল এৱাৰনেছত যেহেতু আপোনালোকৰ 40 মাৰ্ক এটা ডাঙৰ বৃহৎ মাৰ্কস আছে হেতুত সেই কাৰণে যদিহে আপোনালোকে ইজি আৰু লগতে ৰেপিডলি ৰিভিজন কৰিব বিচাৰিছে তেতিয়াহলে আপোনালোকে ফাইনান্সিয়েল এৱাৰনেছৰ ই বুকখন আপোনালোকে ল'ব পাৰিব তাত সমগ্ৰ যিমানবোৰ আমাৰ গোটেই পোৰ্শনবোৰৰ এমসিকিউ আছে সেই এমসিকিউ প্ৰেক্টিছ কৰিব পাৰিব আপোনালোকে আৰু তাৰ বাবে আপোনালোকে এই পাৰ্টিকুলাৰ ই বুকখন এখন অনলি এভেইলেবল এজ ই বুক ইটস নট এ ফিজিক্যাল বুক কোনো ফিজিক্যাল বুক নহয় আপোনালোকে পেমেন্ট কৰাৰ লগে লগে আপোনালোকৰ মেইলত এই কিতাপখন আহি যাব সো এই কিতাপখন আপোনালোকে ডাউনলোড কৰিব পাৰিব Next person to talk. What is the traditional structure of the cooperative credit society credit system in India for short-term credit? হৰসমীয়াদি ঋণৰ বাবে ভাৰতত সমবায় ঋণৰ ব্যৱস্থাৰ পৰম্পৰাগত গাঁথনিটো কেনেকুৱা দুটা টিয়াৰ আছে তিনটা টিয়াৰ আছে চাৰিটা টিয়াৰ আছে নে সিঙ্গল টিয়াৰ আছে এই অলপ দেৰি আগতে মই বুজাই আহিছিলো শৰ্ট টাৰ্ম লোনৰ ক্ষেত্ৰত কেইটা আমি সংগঠন দেখা পাইছিলো তিনটা দেখা পাইছিলো নে ষ্টেট কোঅপাৰেটিভ বেংক তাৰপিছত আহিব আপোনালোকৰ সেন্ট্ৰেল কোঅপাৰেটিভ বেংক আৰু তাৰপিছত আহিব প্ৰাইমেৰী এগ্ৰিকালচাৰাল ক্ৰেডিট সোসাইটিজ কাৰেক্ট আনসাৰ হৈ যাব 3 টিয়াৰ Next question le jaungi. What is the official name of the zero balance account introduced to promote financial inclusion? Bityo antorbhukti prahar babe arambho kora zero balance account or sarkari naam to ki no frills account basic savings bank deposit account prime minister jan dhan yojana account ne standard zero account abc ne d Yet correct answer to hojiba apnalokor basic savings bank deposit account RBI jodi apnaloke mon kore RBI nijor jimanbur circular thake ba jimanbur teonlokor official report adi thake protibedon adi thake tat kintu teonloke zero balance account bili ketiao nokoy hetu ki bili kobo basic savings bank deposit account BSBDA Next person to talk. Under BSBDA, what is the maximum total limit of credits allowed in a financial year in a small account? BSBDA অধীনত এটি small accountত 80 বিত্তীয় বৰ্ষত সৰ্বোচ্চ কিমান টকা জমা কৰিব পাৰিব 50000 টকা পাৰিব
1 লাখ টকা পাৰিব 2 লাখ টকা পাৰিব নে কোনো ধৰণৰ তেনেকুৱা লিমিট নাই ম্যাক্সিমাম টোটাল লিমিট ক্ৰেডিট কিমান থাকিব পাৰিব ইয়াত কাৰেক্ট আনসাৰ আপোনালোকৰ হৈ যাব 1 লাখ টকা ম্যাক্সিমাম আপোনালোকে 1 লাখ টকা তাত জমা ৰাখিব পাৰিব what is the maximum balance that can be maintained in a BSBDA small account at any given time so BSBDA small account যিকোনো সময়ত সৰ্বোচ্চ কিমান ব্যালেন্স ৰাখিব পাৰিব এটো হৈ গৈছে আপোনালোকৰ ডিপজিটৰ কথা কোৱা হৈছে যে ডিপজিট আপুনি এটা টাইমত ম্যাক্সিমাম কিমান কৰিব পাৰিব বা এটা বছৰত কিমান ডিপজিট কৰিব পাৰিব এটো হৈ গৈছে ব্যালেন্স মেইনটেনেন্স ব্যালেন্স কিমান মেইনটেইন কৰিব পাৰিব 10000 টকা ম্যাক্সিমাম 25000 টকা 50000 টকা নে 1 লাখ টকা Balance ক্ষেত্ৰত correct answer to হৈ যাব option C 50000 টকা next under the prevention of money laundering maintenance of records rules how many officially valid documents are recognized for KYC ধন ৰপ্তানি প্ৰতিৰোধ নিয়ম অনুসৰি KYC ৰ বাবে কিমানখন চৰকাৰী বৈধ নথিপত্ৰ স্বীকৃতি প্ৰাপ্ত 4খন 5খন 6খন নে 8খন ইয়াত কাৰেক্ট আনসাৰ হৈ যাব আপোনালোকৰ 6খন আধাৰ ভোটাৰ আইডি পাসপোৰ্ট মনৰেগাৰ আপোনালোকৰ যিখন কাৰ্ড আছে সেই কাৰ্ডখন আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব ইয়াত যদিহে আপোনালোকে অফিচিয়ালি ভ্যালিড ডকুমেন্ট দিব পাৰে KYC ৰ অন্তৰ্গত তাৰপিছত আপোনালোকে DL খন দিব পাৰিব আৰু লগতে আপোনালোকে যিখন আপোনালোকৰ ন্যাশনাল পপুলেশন ৰেজিষ্টাৰ সেইখনৰ অন্তৰ্গত আপোনালোকৰ যিখন এখন কাৰ্ড থাকে সেই কাৰ্ডকো কিন্তু আপোনালোকে দিব পাৰিব ইয়াৰ অন্তৰ্গত এজ অফিচিয়াল ভ্যালিড ডকুমেন্টস ফৰ নো ইয়োৰ কাস্টমাৰ KYC হৈ গৈছে নো ইয়োৰ কাস্টমাৰ which organization manages the central KYC records registry in India ভাৰতত কেন্দ্ৰীয় KYC ৰেকৰ্ড ৰেজিষ্ট্ৰি কোনটো সন্থাই পৰিচালনা কৰে অপচন দিয়া হৈছে RBI SEBI SERC নে NPCI National Payment Corporation of India Correct answer to হৈ যাব আপোনালোকৰ CERSI CERSAI এই পাৰ্টিকুলাৰ সংগঠনটোৱে Central KYC Records Registry মেইনটেইন কৰে ভাৰতত নেক্সট প্ৰশ্ন চাওক which type of bank account generally earns zero interest সাধাৰণতে কোন ধৰণৰ বেংক একাউণ্টত কোনো সুত পোৱা নাযায় সেভিংস একাউণ্ট কারেন্ট একাউণ্ট ৰিকাৰিং ডিপজিট একাউণ্ট নে ফিক্সড ডিপজিট একাউণ্ট বেংকে কোনটো একাউণ্টত কোনো ধৰণৰ আপোনাক ইন্টাৰেষ্ট নিদিয়ে হেতু আপোনাক খুদা গৈছে ইয়াত কারেক্ট আনসার হৈ যাব আপোনালোকৰ অপশন বি কারেন্ট একাউণ্টত কোনো ধৰণৰ ইন্টাৰেষ্ট দিয়া নহয় হেতু আপোনালোকে মনত ৰাখিব সেভিংস একাউণ্টত মিনিমাল ৰেট অফ ইন্টাৰেষ্ট থাকে ৰিকাৰিং আৰু ফিক্সডটো ইন্টাৰেষ্ট থাকিবই সো সেই কাৰণে আপোনালোকে মনত ৰাখিব যে সেভিংস একাউণ্ট বা কারেন্ট একাউণ্টত যিখিনি পইচা বেংকে ৰাখে সেই পইচা বেংকৰ বাবে কম খৰচতে তেওঁলোকে অধিক পইচা নিজৰ হাতত ৰাখিব পাৰে কিন্তু যদি আপোনালোকে মন কৰে ৰিকাৰিং ডিপজিট বা ফিক্সড ডিপজিটত যিখিনি পইচা থাকে সেইখিনি যেহেতু বেংকে অধিক সুদ দিব লাগে সেই কাৰণে বেংকৰ কাৰণে এইখিনি হৈ গৈছে মোৰ কষ্টলি ফান্ড এনেকুৱা পইচা যি তেওঁলোকে বেলেগত ব্যৱহাৰ কৰিব পাৰিব কিন্তু ৰিকাৰিং আৰু ফিক্সড ডিপজিটত থকা পইচাবোৰ তেওঁলোকৰ বাবে অধিক কষ্টলি কাৰণ কিয় তেওঁলোকে তাত অধিক সুদ দিব লাগে সো এটা বেংকৰ যদি আপোনালোকে ভাল অৱস্থাৰ কথা ভাবে তেতিয়ালে বেংকটোত কোন কেইটা একাউণ্ট বেছিকে থাকিব লাগিব সেভিংস একাউণ্ট আৰু কারেন্ট একাউণ্ট বেছিকে থাকিব লাগিব Next, overdraft facility is predominantly provided in which type of account? Overdraft or সুবিধা মূলত কোন ধৰণৰ একাউণ্টত প্ৰদান কৰা হয় সেভিংস একাউণ্টত সঞ্চয় একাউণ্ট কারেন্ট একাউণ্টত স্যালারি একাউণ্টত নে জিৰো ব্যালেন্স একাউণ্ট বা BSBDA একাউণ্টত দিয়া হয় প্ৰাইমাৰিলি কোনটো দিয়া হয় হেতু আপোনালোকক খুদা গৈছে Okay,
So ইয়াত correct answer to হৈ যাব আপোনালোকৰ option B current account. Overdraft facility specifically আপোনালোকে current account ত পাব কিন্তু আপোনালোকে যদি মন কৰে জন ধন যোজনাৰ অন্তৰ্গত যিমানবোৰ জিৰো বেলেন্স একাউণ্ট খোলা হৈছিল সেইবোৰকো কিন্তু overdraftৰ facility দিয়া হৈছিল সেই পাৰ্টিকুলাৰ জিৰো বেলেন্স একাউণ্ট সমূহক 10000 টকাৰ তেওঁলোকক overdraftৰ facility দিয়া হৈছিল overdraft facility মানে হৈ গৈছে যে আপোনাৰ suppose bank accountত 5000 টকা আছে কিন্তু আপুনি বেংকে আপোনাক সেই পাৰ্টিকুলাৰ একাউণ্টত কারেন্ট একাউণ্ট আছে আপোনাৰ সেই কারেন্ট একাউণ্টত সাপোজ ধৰক 20000 টকাৰ ওভাৰড্ৰাফট ফেসিলিটি দিছে কিন্তু আপোনাৰ একাউণ্টত আছে অকল 5000 টকা এতিয়া আপুনি 25000 টকা এটা খৰচ কৰিব পাৰিব কাৰণ কি বেংকে আপোনাক 20000 টকাৰ ওভাৰড্ৰাফট ফেসিলিটি দি থৈছে 20000 টকা ওভাৰড্ৰাফট 5000 টকা আপোনাৰ নিজৰ বেংকত অলৰেডি আছে 25000 টকা এটা আপোনালোকে এই পাৰ্টিকুলাৰ একাউণ্টৰ পৰা খৰচ কৰিব পাৰিব এতিয়া বাকি যে 20000 টকা আছে সেইখিনি কিন্তু আপোনালোকে বেংকক আকৌ ঘুৰাই দিব লাগিব হেতুৱে হৈ গৈছে আপোনালোকৰ ওভাৰড্ৰাফট ফেসিলিটি নেক্সট প্ৰশ্নটো চাওক what does CASA stand for in banking terminology banking পৰিভাষাত CASA অৰ্থ কি credit and savings account current and savings account core and subsidiary account নে cash and savings asset এই যে অলপ দেৰি আগতে মই আপোনালোকক কৈ আছিলো যে এটা বেংকক যদি আপোনালোকে ভাবে যে কোনটো বেংক বেছি ভাল হৈ আছে সেই বেংকত অধিক পৰিমাণে current আৰু savings account থাকিব লাগিব fixed আৰু recurring ত তেওঁলোকৰ যেহেতু বহুত বেছি খৰচ হয় সেই কাৰণে তেওঁলোকে হিমান হেইটো যদি পৰিমাণে বেছি হয় তেতিয়া হলে বেংকটোৱে অধিক পইচা খৰচ কৰি আছে ঠিক আছে ইয়াত হ'ব আপোনালোকৰ correct answer to হৈ যাব current and savings account ঠিক আছে B হৈ যাব আপোনালোকৰ CASA ratio বুলি এটা ৰেশিও আছে যে এটা বেংকৰ হাতত current আৰু savings ত কিমান পইচা আছে in comparison to fixed aru apnar recurring deposit hetuye hoy goise CASA ratio okay next question sok how is the CASA ratio calculated CASA anupat kenekoi hisab kore CASA deposit upon total advances into 100 CASA deposit upon total deposit into 100 total deposit into upon CASA deposit into 100 ne CASA deposit upon total assets into 100 মই অলৰেডি কৈছো আপোনালোকক CASA বুলি কলে current account savings account ত কিমান deposit আছে তাক যদি মই ডিভাইড কৰি দিও বেংকটোৰ টোটাল ডিপোজিট এটা টোটাল ডিপোজিট বুলি কলে কারেন্ট একাউন্ট সেভিংস একাউন্ট তাৰপিছত ফিক্সড ডিপোজিট ৰিকাৰিং ডিপোজিট এই গুটেখিনি আহি যাব হয়নে এই গুটেখিনি হৈ যাব তাৰ টোটাল ডিপোজিট ঠিকই এই টোটাল ডিপোজিটৰে যদি মই কারেন্ট একাউন্ট আৰু সেভিংস একাউন্টক ডিভাইড কৰি দিও মোৰ হাতলৈ আহিব এটা CASA ৰেশিও আৰু CASA ৰেশিও হৈ গৈছে যে বেংকটোৰ হাতত কিমান কম দামি পইচা আছে মানে কম খৰচতে কিমান পইচা আছে যেটো তেওঁলোকে বেলেগ কামত ব্যৱহাৰ কৰিব পাৰিব আই হোপ আপোনালোকে কনসেপ্ট বুজি পাইছে নেক্সট কোৱেশ্চন লাগবাৰ what does a high CASA ratio indicate for a bank এটি উচ্চ CASA অনুপাতে বেংকৰ বাবে কি খুচাই পুঁজিৰ উচ্চ ব্যয় high cost of fund নিম্ন তৰলতা low liquidity পইচা নাই বেংকটোৰ হাতত third lower cost of funds and higher profitability পুঁজিৰ নিম্ন ব্যয় আৰু অধিক লাভজনকতা high risk of default ডিফল্ট হোৱাৰ উচ্চ ক'ব পাৰে যে অধিক তাৰ প্ৰৱণতা আছে ইয়াত কাৰেক্ট আনসাৰ কি হ'ব অপচন A B C D ৰ মাজত কাৰেক্ট আনসাৰটো হৈ যাব আপোনালোকৰ অপচন C মই অলৰেডি কৈছো যে সেভিংস একাউন্ট কারেন্ট একাউন্টত যেটো পইচা আছে ইন্টারেস্ট দিবই নালাগে এটাত কমকে দিব লাগে সো ইয়াত যেটো পইচা থাকিব বেংকে হেতু কম পইচা দি পেলাই অধিক বেলেগ বেলেগ কামত ব্যৱহাৰ কৰিব পাৰিব কিন্তু যদি FD আৰু RD বেছি পইচা থাকে তাতটো অধিক পইচা দি আছে বেংকে হয়নে গটিকে বেংকৰ প্ৰফিটেবিলিটিটো না থাকিব বেংকে প্ৰফিট কোট হ'ব যেতিয়া সেভিংস একাউন্ট আৰু তাতে যদি কারেন্ট একাউন্ট বহুত বেছি থাকে তেতিয়া বেংকৰ প্ৰফিটেবিলিটি বেছি হ'ব এতিয়া যদি আপোনালোকে সাৰ্চ কৰে যে এজ অফ মে 2026 আটাইতকৈ ভাল CASA ৰেশিও কাৰ আছে হেতু হৈ গৈছে বেংক অফ মহাৰাষ্ট্ৰ ঠিক আছে নেক্সট প্ৰশ্নটো চাব ইন দ্য প্ৰেজেন্ট সিনাৰিও why are Indian banks facing a decline in their CASA ratio বৰ্তমান পৰিস্থিতিত ভাৰতীয় বেংকসমূহৰ CASA অনুপাতত কিয় হ্ৰাস পাইছে গ্ৰাহকসকলে সঞ্চয় পৰা উচ্চ সুদযুক্ত ফিক্সড ডিপোজিটলৈ ধন স্থানান্তৰ কৰাৰ বাবে কাস্টমাৰ্স মুভিং ফান্ডস ফ্ৰম সেভিংস টু হাই ইল্ডিং টাৰ্ম অফ ফিক্সড ডিপোজিট বেন অন ওপেনিং নিউ কারেন্ট একাউন্ট নতুন চলিত একাউন্ট খোলাৰ ওপৰত নিষেধাজ্ঞাৰ বাবে RBI mandated reduction in savings rate RBI সঞ্চয়ৰ হাৰ হ্ৰাসৰ নিৰ্দেশৰ বাবে increasing inflation limits savings বৰ্ধিত মুদ্ৰাস্ফীতিয়ে সঞ্চয় সীমিত কৰে কোনটো হ'ব A B C নে D ইয়াত কারেক্ট আনসাৰটো হৈ যাব আপোনালোকৰ অপচন A অপচন B টো নহয় কারেন্ট একাউন্ট খোলাত কবাত বন্ধ কৰিছে বুলি শুনিছে জানো নাই শুনা আৰু
ইমানো তো সেভিংস একাউন্টত যিমান আপোনালোকৰ ৰেট আছে হেতুটো বহুত বেছি কমাই দিয়া হোৱা নাই সো কাৰেক্ট আনসাৰটো হৈ যাব অপশন এ যে কাস্টমাৰ সকলে সেভিংসত বা কাৰেন্টত পইচাটো নাৰাখি তেওঁলোকে অধিক ইন্টাৰেষ্ট বা অধিক ৰিটাৰ্ণ থকা বস্তু এটাত নিজৰ পইচা সঞ্চয় কৰিছে বা ইনভেষ্ট কৰিছে সো হেতু হৈ গৈছে আপোনালোকৰ অপশন এ যাৰ বাবে কাসা ৰেশিও কমি কমি আহি আছে বেংকসমূহৰ হু ডিটাৰমাইন্স দ্য ইন্টাৰেষ্ট ৰেট ফৰ সেভিংস একাউন্ট কাৰেন্টলি বৰ্তমান সঞ্চয় একাউন্টৰ সুতৰ হাৰ কোনে নিৰ্ধাৰণ কৰে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই বিত্ত মন্ত্ৰণালয়ে Indian Banks Association ne individual banks themselves এই যে সেভিংস একাউন্টত হুট দিয়ে প্ৰত্যেকটো বেংকৰ বেলেগ বেলেগ হয় সো হেতু কোনে নিৰ্ধাৰণ কৰে হেতু আসলে মই জেনেকে কলো প্ৰত্যেকটো বেংকৰ নিজৰ সেভিংস একাউন্টত ইন্টাৰেষ্ট কিমান দিব হেতু বেলেগ বেলেগ হয় মানে কোনে দিব ইন্ডিভিজুৱেল বেংক নিজেই 2011 চনত এটো ডিসেন্ট্ৰালাইজ কৰি দিয়া হৈছিল তাৰ আগলৈকে আৰবিআই হেতু সিদ্ধান্ত গ্ৰহণ কৰিছিল 2011 চনৰ পৰা আৰবিআই কলে যে আমি সিদ্ধান্ত গ্ৰহণ নকৰো বেংকবোৰৰ হাতত কিমান আমি সুবিধা দিছো যে তেওঁলোকে কিমান হুট দিব সেভিংস একাউন্টত নিজেই হেতু ডিসাইড কৰিব পাৰিব নেক্সট প্ৰশ্ন চাওক what is the minimum tenure for which a fixed deposit or term deposit can be opened in India ভাৰতত ফিক্সড ডিপোজিট খোলাৰ ন্যূনতম মিয়াদ কিমান 7 দিনৰ বাবে 14 দিনৰ বাবে 30 দিনৰ বাবে নে 3 মাহৰ বাবে আপোনালোকে খুলিব পাৰিব মিনিমাম ইয়াত কারেক্ট আনসার হৈ যাব আপোনালোকৰ অপশন এ 7 দিনটো হৈ গৈছে মিনিমাম 7 দিনৰ বাবে আপোনালোকে খুলিবই লাগিব তাতকে কমৰ বাবে আপোনালোকে খুলিব নোৱাৰে এদিনৰ বাবে খুলিম বুলি কলে বেংকে কব কোনো কথা নাই খুলিবই নালাগে নেক্সট প্ৰশ্ন what is the minimum tenure for a recurring deposit account in bank বেংকত recurring deposit accountৰ ন্যূনতম মিয়াদ কিমান এমাহৰ বাবে খুলিব লাগিব 3 মাহৰ বাবে খুলিব লাগিব 6 মাহৰ বাবে খুলিব লাগিব নে এবছৰৰ বাবে খুলিব লাগিব ইয়াত কারেক্ট আনসার হৈ যাব আপোনালোকৰ অপশন সি 6 মাহ সমাটো হৈ গৈছে আপোনালোকৰ ৰিকাৰিং ডিপোজিটৰ বাবে মিনিমাম টাইম ঠিক আছে নেক্সট কোৱেশ্চন লে যাও ইন্টাৰেষ্ট earned on fixed deposit is subject to which tax deduction by bank এটা ফিক্সড ডিপোজিটত পোৱা হুটৰ ওপৰত বেংকে কোনটো কৰ কৰ্তন কৰে জিএসটি কৰ্তন কৰিব টিডিএস ট্যাক্স ডিডাক্টেড এট সোর্স কৰ্তন কৰিব ওয়েলথ ট্যাক্স লগাই দিব নে ভ্যাট কৰ্তন কৰিব কোনটো ধৰণৰ ট্যাক্স আপোনালোকে দিব যেতিয়া আপোনালোকৰ ফিক্সড ডিপোজিটত যিমান আপোনালোকে ইন্টাৰেষ্ট পাব সেই ইন্টাৰেষ্টৰ ওপৰত আপোনালোকে কেনেকুৱা ধৰণৰ কৰ দিব লাগিব ইয়াত কাৰেক্ট আনসাৰটো হৈ গৈছে টিডিএস কাট কৰে ট্যাক্স ডিডাক্টেড এট সোর্স ঠিক আছে নেক্সট Senior citizens generally get an additional interest rate on fixed or recurring deposit compared to normal rate. What is the usual additional rate? আপোনালোকক additional rate to খুধা গৈছে যে মই যদি senior citizen নহয় মোক যদি 7% দিছে তেতিয়া হলে এজন বয়োজ্যেষ্ঠ লোকে senior citizen কিমান পাব হেতু আপোনালোকক খুদিছে এক্সট্ৰা কিমান পাব 0.25%, 0.5%, 1% অধিক পাব 1.5% অধিক পাব ইয়াত কারেক্ট আনসার হৈ গৈছে আপোনালোকৰ 0.5% অধিক পাব তেওঁলোকে নেক্সট প্ৰশ্নলৈ যাও ইন কেস অফ প্ৰিমেচুৰ উইথড্ৰল অফ a fixed deposit what is the standard penalty applied by most banks ফিক্সড ডিপোজিটৰ মিয়াদ উকলি যোৱাৰ আগতে ধন উলিয়ালে বেছিভাগ বেংকে প্ৰযোজ্য কৰা সাধাৰণ জৰিমনা কিমান 0.5 to 1% reduction in applicable interest rate যিমান ইন্টারেস্ট ৰেট আছে হেতু কমাই দিয়ে 5% reduction in interest rate no interest paid at all কোনো ধৰণৰ ইন্টারেস্ট আপোনাক নিদিয়ে যদি আপুনি আগতে উলিয়াই এনে ফিক্সড ₹1000 পেনাল্টি জিয়ে নকৰক লাগিলে 1000 টকাৰ জৰিমনা আপুনি দিবই লাগিব প্ৰিমেচুৰ উইথড্ৰল অফ a fixed deposit ইয়াত কারেক্ট আনসাৰটো হৈ যাব আপোনালোকৰ অপশন এ সো 0.5 পৰা 1% ৰিডাকশন হ'ব আপোনাৰ বাকি থকা সময়ৰ বাবে ইন্টারেষ্টৰ ওপৰত সো ইন্টারেষ্টটো আপোনাৰ যদি 5 বছৰৰ কাৰণে ফিক্সড ডিপোজিট আছিল ধৰক আপুনি 2 বছৰ বা 3 বছৰৰ ভিতৰত আপুনি উলিয়াই আনিলে বাকি থকা সময়কনৰ বাবে যদি আপুনি 7%ত সেই পাৰ্টিকুলাৰ ফিক্সড ডিপোজিটটো কৰিছিলে আইদাৰ আপুনি 6% হৈ যাব বা 6.5% আপোনাৰ ইন্টারেস্ট ৰেট হৈ যাব সো ইন্টারেস্ট ৰেট ৰিডাকশন কৰা হয় Next प्रश्न for tax saving fixed deposits under section 80C of the income tax act what is the lock in period আয়কৰ আইনৰ 80C ধাৰাৰ অধীনত কৰ ৰাহি কৰা ফিক্সড ডিপোজিটৰ বাবে লক ইন সময়সীমা কিমান 3 বছৰ 5 বছৰ 7 বছৰ 10 বছৰ মানে আপুনি যদি ফিক্সড ডিপোজিট কৰিছে ট্যাক্স সেভিংৰ কাৰণে কৰিছে তেতিয়া হলে সেকশন 80C অন্তৰ্গত আপোনালোকে এই পাৰ্টিকুলাৰ ফিক্সড ডিপোজিটটো কিমান দিনৰ বাবে লক ইন কৰিব লাগিব হেতু খুদা গৈছে মিনিমাম টাইম Correct answer to হৈ যাব আপোনালোকৰ অপশন বি 5 বছৰ ঠিক আছে নেক্সট প্ৰশ্নলৈ যাও which entity ensures bank deposits savings current account FD RD in India up to ₹5 lakh ভাৰতত 5 লাখ টকা লৈকে বেংকত আমানতত কোন সন্থাই বীমা কৰে LIC এ কৰিব SEBI এ কৰিব ডিপোজিট ইন্স্যুৰেন্স এন্ড ক্ৰেডিট গ্যাৰান্টি কৰ্পোৰেচন নে নাবাৰ্ড এ কৰিব অপশন ডি হৈ গৈছে নাবাৰ্ড
নামটো চাই পেলাই আপোনালোকে চাগে ধৰিব পাৰিছে DICDCA কৰিব RBI ৰ এটা সাবসিডিয়াৰী ডিপোজিট ইন্স্যুৰেন্স এণ্ড ক্ৰেডিট গ্যাৰান্টি কৰ্পোৰেচনে কৰিব এই পাৰ্টিকুলাৰ কামটো ঠিক আছে নেক্সট সো এইখিনি আপোনালোকক অলৰেডি মই জনালোৱে যে আদা 247 নৰ্থ ইষ্টত যিটো পিতৃ দিৱস হিচাপে সেল চলি আছে সেই সেলত আপোনালোকে আসাম মহাপেক অকল আপোনালোকে 2499 ত ক্ৰয় কৰিব পাৰিব আৰু লগতে আপোনালোকে পাব 2 বছৰৰ ভ্যালিডিটি Next প্রশ্ন চাওক which account is used by a non-resident Indian to manage their income earned within India প্রশ্নটো ভালকে পঢ়ি চাব মানুহজন নন ৰেসিডেন্ট ইন্ডিয়ান মানুহজন ভাৰতত নাথাকে মানুহজন ভাৰতৰ নাগৰিক কিন্তু বসবাস কৰে ভাৰতৰ বাহিৰত তেওঁ ভাৰতত যিখিনি বস্তু আয় কৰিব সেইখিনি তেওঁ কোনটো একাউণ্টত ৰাখিব পাৰিব এনআৰই একাউণ্টত ৰাখিব পাৰিব এনআৰও একাউণ্টত ৰাখিব পাৰিব এফচিএনআৰ একাউণ্টত পাৰিব নে নষ্ট্ৰ একাউণ্টত পাৰিব এবিসি নে ডি ইয়াত কাৰেক্ট আনসাৰটো হৈ যাব আপোনালোকৰ এনআৰও একাউণ্ট ঠিক আছে এনআৰআই এজনে ভাৰততে যিখিনি পইচা আয় কৰিব তেওঁ এনআৰও একাউণ্টত ৰাখিব Next প্ৰশ্নটো চাব the interest earned on which of the following NRI account is fully exempt from income tax in India তলৰ কোনটো NRI একাউণ্টত অৰ্জন কৰা সুত ভাৰতত সম্পূৰ্ণৰূপে আয়কৰৰ পৰা মুক্ত কেৱল NRI একাউণ্টত যিমান আছে যিমান ইন্টাৰেষ্ট পাব হেতুৰ ওপৰত NRO NRE দুয়োটাতে পাব NRE আৰু FCNR দুয়োটাতে পাব আৰু অকল FCNR পাব চাব NRO বুলি কোৱাৰ লগে লগে ভাৰতীয় যিজন মূলৰ লোক যিজন ভাৰতত বসবাস নকৰে বাহিৰত থাকে এনআৰআই জনে ভাৰতত কৰা আই তেওঁ এনআৰও একাউণ্টত ৰাখিব পাৰিব যদি তেওঁ বাহিৰত থাকে যদি নহয় তেওঁটো বাহিৰতে থাকে সো তেওঁ বাহিৰত যিখিনি আই কৰিছে সেইখিনি যদি ভাৰতৰ বেংকিং সিস্টেমত আনিব বিচাৰিছে তেতিয়াহলে তেওঁ এনআৰই একাউণ্টত ৰাখিব লাগিব ঠিক আছে কিন্তু এনআৰই একাউণ্টত তেওঁ ভাৰতৰ কাৰেন্সিলে কনভাৰ্ট কৰি দিব লাগিব মানে ইউএছ ডলাৰ যদি আই কৰে তেতিয়াহলে তেওঁ ভাৰতৰ কাৰেন্সিলে কনভাৰ্ট কৰিব লাগিব তাৰ পিছত আৰু এটা একাউণ্ট আছে এফচিএনআৰ একাউণ্ট বুলি কোৱা হয় foreign currency non a particular account to এই একাউণ্টত কি কৰিব পাৰিব তেওঁ বাহিৰত আয় কৰা যিমানখিনি তেওঁৰ আয় আছে সেই আয়খিনি তেওঁ সেই ফৰেন কাৰেন্সিটোতে ৰাখি পেলাই ভাৰতৰ বেংকিং সিস্টেমত ৰাখিব লাগিব কিন্তু একাউণ্টটো বেলেগ হ'ব এফচিএনআৰ একাউণ্ট সো ইট কাৰেক্ট আনসাৰটো হৈ যাব এনআৰই আৰু এফচিএনআৰ এনআৰই আৰু এফচিএনআৰ একাউণ্টত যিমান আপোনালোকে ইন্টাৰেষ্ট পায় সেই ইন্টাৰেষ্টটোৰ ওপৰত কিন্তু কোনো ধৰণৰ আপোনালোকৰ কৰ আদায় কৰা নহয় নেক্সট In which currency is the FCNR account maintained? FCNR account কোনটো মুদ্ৰাত পৰিচালনা কৰা হয় ভাৰতীয় টকাত কেৱল মাৰ্কিন ডলাৰত যিকোনো মুক্তভাৱে বিনিময় যোগ্য বিদেশী মুদ্ৰাত নে এনআৰআই জন বসবাস কৰা দেশৰ স্থানীয় মুদ্ৰাত the local currency of the NRI's residing country ইয়াত কাৰেক্ট আনসাৰ হৈ যাব আপোনালোকৰ অপচন সি any freely convertible ফৰেন কাৰেন্সি মই অলৰেডি কৈছো যে আপোনালোকৰ এনআৰআই জন বাহিৰত থাকে এনআৰআই জনে বাহিৰত থাকি আয় কৰাখিনি তেওঁ বাহিৰৰ কাৰেন্সিটোতে ৰাখিব বিচাৰিছে ভাৰতীয় মুদ্ৰালে তেওঁ কনভাৰ্ট কৰিব বিচাৰা নাই কোনটো একাউণ্টত ৰাখিব এফচিএনআৰ একাউণ্টত ৰাখিব কোনটো মুদ্ৰাত ৰাখিব পাৰিব যিকোনো ফৰেন কাৰেন্সিত তেওঁ ৰাখিব পাৰিব নেক্সট প্ৰশ্নটো চাওক what does the word nostro mean in foreign exchange banking বৈদেশিক মুদ্ৰাৰ বেংকিংত nostro শব্দটোৰ অৰ্থ কি yours theirs ours joint ইয়াত কাৰেক্ট আনসাৰটো কি হৈ যাব আৱাৰ্স ঠিক আছে নেক্সট প্ৰশ্ন চাওক an Indian bank maintains an account in US dollars with a bank in New York for example Citibank what is the account called in the books of SBI এখন ভাৰতীয় বেংকে নিউয়ৰ্কৰ এখন বেংকৰ হৈতে মাৰ্কিন ডলাৰত এটি একাউণ্ট খুলিছে বা ৰাখিছে SBI বহিত বা বুকত এই একাউণ্টটো কি বুলি কোৱা হ'ব বস্ত্ৰ একাউণ্ট বুলি কম নষ্ট্ৰ একাউণ্ট বুলি কম লোৰো একাউণ্ট বুলি কম নে এস্ক্ৰো একাউণ্ট বুলি কম ABCD মাজত কোনটো বুলি কম ভাৰতীয় বেংক এটাই ফৰেন বেংক এটাত ফৰেন কাৰেন্সিত যিখন দেশত খুলিছে সেই দেশৰে একাউণ্ট এটা তাত খুলিছে সেই একাউণ্টটোক SBI নিজৰ কিতাপত কি বুলি ক'ব হেতুক
ইয়াত কাৰেক্ট আনসাৰটো হৈ যাব আপোনালোকৰ নষ্ট্ৰ একাউণ্ট ঠিক আছে অপশন বি ভাৰতীয় বেংক এটাই ফৰেন বেংক এটাত একাউণ্ট খুলিছে ফৰেন কাৰেন্সিতে খুলিছে হেতু হৈ গৈছে নষ্ট্ৰ একাউণ্ট এছবিআইৰ কাৰণে মানে এই বেংকটোৰ কাৰণে এতিয়া এই বেংকটোৱে যিটো বেংকত এই বেংকে এটা বেংক একাউণ্ট খুলিছিলে এই বেংকটোৱে যদি যেনেকে সিটি বেংকে যদি এছবিআই ত এটা একাউণ্ট খোলে তেতিয়াহলে আমি হেতু কি বুলি কম বস্ত্ৰ একাউণ্ট বুলি কম ঠিক আছে নষ্ট্ৰ বস্ত্ৰ So next talk. Citibank maintains a rupee account with SBI in India. What is this book account called in the books of SBI? It is SBI সেই account to কি বুলি কব নিজৰ foreign account to নষ্ট বুলি কলে কিন্তু নিজৰ তাত খোলা বাহিৰা বেংকৰ এটা account to কি বুলি কব correct answer হৈ যাব বস্ত্ৰ account ঠিক আছে correct answer হৈ যাব বস্ত্ৰ account next প্ৰশ্নটো চাওক Punjab National Bank does not have its own account in London, so it uses SBI's Nostro account with Barclays Bank to settle a transaction. For PNB, this account is known as what? Londonot Punjab National Bank or nija kuno account nai, hehe, I Londonor nispoti koribole Barclays Bank or thoka SBI Nostro account bebohar kore. PNB babe a account to ki hisabe jana jabo, Vostro account, Nostro account, Loro account ne EFC account, ABC ne D. So Nostro আৰু Vostro to গুছিয়ে গল ইয়াত কারেক্ট আনসার হৈ যাব Loro account. So এটা থার্ড পার্টি ব্যাংক এটাই নিজৰ কোনো ফরেন একাউন্ট নাই বুলি SBI যে সেই Nostro account to আসিলে হেতু যদি ব্যৱহাৰ কৰে তেতিয়া হলে এই থার্ড পার্টি ব্যাংকটোৱে হেতুক Nostro account বুলি নকয় কি বুলি কব Loro account বুলি কব ঠিক আছে বুজি পাইছে সকলোৱে ঠিক আছে Next question le jao. How many members are there in the Monetary Policy Committee of India? Bharator Mudraniti Committee kimanjon hodosya thake? 4, 5, 6 ne 8. 4, 5, 6 ne 8. Monetary Policy Committee RBI অন্তৰ্গত গঠন কৰা হয় 2016 চনত প্ৰথমবাৰৰ বাবে গঠন কৰা হৈছিল RBI Act 1934 45 ZB সেকশন অন্তৰ্গত Monetary Policy Committee খন গঠন কৰা হৈছিল এই পাৰ্টিকুলাৰ কমিটি খনৰ এক্স অফিচিয়েল চেয়াৰপাৰসন হৈ গৈছে RBI গভৰ্ণৰ জন নিজেই ইয়াত কেইজন সদস্য থাকিব 6 জন RBI আৰু 6 জন কেন্দ্ৰ চৰকাৰে বাহিৰৰ পৰা এক্সটাৰ্নাল মেম্বাৰ হিচাপে নিযুক্তি দিব 3 জন ইন্টাৰনাল মেম্বাৰ RBI গভৰ্ণৰ জন RBI এজন ডেপুটি গভৰ্ণৰ আৰু এজন RBI অফিচাৰ থাকিব 3 জন বাকি 3 জনক এক্সটাৰ্নাল মেম্বাৰ হিচাপে কেন্দ্ৰ চৰকাৰে নিযুক্তি দিব এই বাকি 3 কেইজন লোক হ'ব আপোনালোকৰ ধৰক ইকনমিক্স তাৰপিছত মাৰ্কেটিং বিজনেস আদিৰ বিদগ্ধ পণ্ডিত সকল যি সকল ইয়াত জড়িত হৈ আছে তেনেকুৱা লোকক এক্সটাৰ্নাল মেম্বাৰ হিচাপে নিযুক্তি দিব Next. What is the current official inflation target set by the Government of India for Monetary Policy Committee? Bharat Sarkare MPC ৰ বাবে নিৰ্ধাৰণ কৰা বৰ্তমানৰ চৰকাৰী মুদ্ৰাস্ফীতি লক্ষ্য কিমান 4% ত ৰাখিব লাগিব with a tolerance band of ±2% 2% ওপৰতল হ'ব পাৰিব কিন্তু 4% ত ৰাখিব লাগিব 5% with a tolerance band of ±1% 3% with a tolerance band of ±2% and 6% with a tolerance band of ±2% কি হ'ব পাৰে ইয়াত কারেক্ট আনসার ইয়াত কারেক্ট আনসার হ'ব আপোনালোকৰ অপশন A 4% with a tolerance band of ±2% মানে কেন্দ্ৰ চৰকাৰে মনিটাৰী পলিসি কমিটি কৈছে যে আপোনালোকৰ বেস্ট অপশন হৈ গৈছে যে ইনফ্লেশনক আপোনালোকে 4% ত ৰাখিব কিন্তু 2% কমিব পাৰে বা 2% বাঢ়িব পাৰে মানে 2% লৈকে নামিব পাৰিব 6% লৈকে বাঢ়িব পাৰিব তাতকে ওপৰলৈ যাব নোৱাৰে বা 2% তকৈ তললৈও যাব নোৱাৰে এটো হৈ গৈছে টলাৰেন্স ব্যান্ড Next, the rate at which the Reserve Bank of India lends short-term money to commercial banks against approved securities is called what? Ji harat Reserve Bank e বাণিজ্যিক বেংক সমূহক অনুমোদিত সিকিউৰিটিৰ বিপৰীতে হৰসমীয়াদি ঋণ প্ৰদান কৰে তাক কি বোলা হয় বেংক ৰেট বোলা হয় ৰিভাৰ্স ৰেপো ৰেট বুলি কোৱা হয় ৰেপো ৰেট বুলি কোৱা হয় নে MSF মাৰ্জিনাল ষ্টেণ্ডিং ফেচিলিটি ৰেট বুলি কোৱা হয় ইয়াত কারেক্ট আনসারটো হৈ যাব আপোনালোকৰ অপশন সি ৰেপো ৰেট সকলে জানে আপোনালোকে ৰেপো ৰেট ৰিজাৰ্ভ বেংকে কমাৰ্শিয়াল বেংক এটাক যেতিয়া লোন দিব তাকো কম সময়ৰ বাবে শৰ্ট টাৰ্মৰ বাবে হেতু হৈ গৈছে আপোনালোকৰ ৰেপো ৰেট দীঘলীয়া সময়ৰ বাবে যদি দিয়ে তেতিয়া হলে বেংক ৰেট ওভাৰনাইট যদি দিয়ে ইমাৰ্জেন্সি লোন যদি দিয়ে যেটো ৰেটত দিব হেতু হৈ গৈছে MSF ৰেট মাৰ্জিনাল ষ্টেণ্ডিং ফেচিলিটি ৰেট নেক্সট Which rate is used by the RBI to absorb excess liquidity from the banking system? Banking ব্যৱস্থাৰ পৰা অতিৰিক্ত তৰলতা শোষণ কৰিবলৈ RBI কোনটো হাৰ ব্যৱহাৰ কৰে? Repo rate, bank rate, reverse repo rate নে marginal standing facility rate? ABC নে D? কোনটো ৰেট ব্যৱহাৰ কৰি absorb কৰিব? Correct answer হৈ গৈছে আপোনালোকৰ অপশন C, reverse repo rate. Repo rateত RBI কোনোবা নহয় কোনোবা এটা কমাৰ্শিয়াল বেংকক লোন দিব ঠিক আছে আৰু ইন্টাৰেষ্টটো দিব
ঠিক আছে ইন্টারেস্ট কোনে দিব সেই পার্টিকুলার কমার্শিয়াল ব্যাংকটোৱে তাৰপিছত আরবিআই দিব লাগিব এটা রিভার্স রেপো রেটটো হৈ গল যে ব্যাংকৰ হাতত যদি অধিক টকা আছে তেতিয়ালে সেই টকাটো তেওঁলোকে আরবিআই দিব আরবিআই এতিয়া কমার্শিয়াল ব্যাংকক সেই টকা জমা থোৱা ধনটোৰ এগেইনষ্টত তেওঁলোকক ইন্টারেস্ট দিব যদি ইন্টারেস্ট ৰেটটো বঢ়াই দিয়ে ধৰক আরবিআই যদি কোনোবা এটা ব্যাংকক কয় যে আপোনালোকৰ হাতত 2 কোটি টকা এক্সট্ৰা আছে আপোনালোকে আমাক দিয়ক আমি আপোনালোকক 12% ইন্টারেস্ট দিম ব্যাংকেটো ভাবিব বা বঢ়িয়া কথা মই মানুহক যদি লোন দিও তাতো যদি মই 10% পাও তথাপিওটো মোৰ ৰিস্ক ফ্যাক্টৰ থাকিব মানটো যদি পলাই যায় নন পারফর্মিং এসেট যদি হৈ যায় হয়নে এটা যদি আরবিআই মোক 12% দি আছে আরবিআই তো কোনোকো পলাই যাব নোৱাৰে মানে win win situation এতিয়া পইচাটো কাক দি দিব আরবিআই দি দিব সো এক্সেস লিকুইডিটি এবজর্পশন কৰোতে এই পার্টিকুলার রেট টু ব্যৱহাৰ কৰে কিন্তু আজিকালি এটো ব্যৱহাৰ কৰিবলে বাদ দিয়া হৈছে নেক্সট প্ৰশ্নটো চাওক what interest rate does the RBI pay to commercial banks on their CRR balances cash reserve ratio balanceত বাণিজ্যিক বেংকসমূহক আরবিআই কিমান সুদ প্ৰদান কৰে ৰেপো ৰেট -1% ৰেপো ৰেট যিমানত আছে তাৰ পৰা -1% কৰি পেলাই ইন্টারেস্ট ৰেট দিব বেংক ৰেটৰ হিচাপতে দিব সেভিংস একাউন্ট ৰেটৰ অন্তৰ্গত দিব সেভিংস একাউন্টত তেওঁলোকে যিমান ইন্টারেস্ট ৰেট দি আছে হেতু ইন্টারেস্ট ৰেটেই ঘূৰাই পাব নে কোনো ধৰণৰ ইন্টারেস্ট নিদিয়ে ক্যাশ ৰিজাৰ্ভ ৰেশিও যেতিয়া মেইনটেইন কৰে মানে কোনোবা এটা বেংকে আরবিআই ৰিসৰ্ট এটা পৰিমাণৰ ধন ৰাখিব লাগিব সেই ধনটোৰ ওপৰত কিমান ইন্টারেস্ট দিব হেতু আপোনালোকক সোধা গৈছে ইয়াত কারেক্ট আনসার হৈ যাব আপোনালোকক কোনো ধৰণৰ ইন্টারেস্ট নিদিয়ে কিয় দিব রিভার্স রেপো রেটত ব্যাংকে আরবিআই বিচাৰিছে যে ব্যাংকসমূহে এক্সট্ৰা পইচা তেওঁলোকৰ হাতত ৰাখক হেতুৰ কাৰণেহে ইন্টারেস্ট দিছিলে হেতু এটা টুপ দিছে যে ইন্টারেস্ট ले लो पैसा दे दो বুজি পাইছে পইচাটো দি দিয়ক আমাক ইন্টারেস্টটো লৈ লওক বুজি পাইছে হেতু কাৰণে দিছিলে এটাটো সিআরআর টু ব্যাংকক কোৱা হৈছে যে আপোনালোকে ৰিজাৰ্ভ মেইনটেইন কৰিব লাগিব হেতু ব্যাংকৰ লাভ হৈছে আরবিআই একো লাভ নহয় সো আরবিআই তাত কিয় ইন্টারেস্ট দিব কোনো ধৰণৰ ইন্টারেস্ট নিদিয়ে তাত ঠিক আছে নেক্সট in what forms can banks maintain their statutory liquidity ratio এটা CRR to cash format RBI দি দিব লাগিব ৰিজাৰ্ভ ফৰ্ম কৰিবলৈ আৰু এটা হৈ গৈছে স্ট্যাচুটৰি লিকুইডিটি ৰেশিও স্ট্যাচুটৰি লিকুইডিটি ৰেশিও কি ফৰ্মত ৰাখিব পাৰিব অকল নগদ ধন হিচাপে ৰাখিব পাৰিব সোণ কিনিব পাৰিব অকল গভৰ্নমেন্ট এপ্ৰুভড সিকিউৰিটি হে কিনিব পাৰিব বুলে গোল্ড বন্ড বা জিসেক হে কিনিব পাৰিছে নতুবা ক্যাশ গোল্ড এন্ড গভর্নমেন্ট এপ্ৰুভড সিকিউৰিটিজ হিচাপত ৰাখিব পাৰিব সো কাৰেক্ট আনসাৰটো হৈ যাব অপশন ডি তেনেকুৱা ধৰণৰ কোনো বাধ্যবাধকতা নাই ক্যাশ হিচাপে ৰাখিব পাৰিব সোণ কিনিব পাৰিব ইনভেষ্টমেন্ট কৰিব পাৰিব গভৰ্নমেন্ট এপ্ৰুভড সিকিউৰিটি কিনিব পাৰিব নেক্সট প্ৰশ্ন Under the marginal standing facility, banks can borrow overnight funds from RBI by dipping into which reserve? মই যে কৈছিলো overnight যদি emergency যদি borrowing কৰিব লাগে তেতিয়া MSF ত কৰিব লাগে এতিয়া MSF ৰেটত যদি borrow কৰে কোনটো ফাণ্ডৰ পৰা আনিব cash reserve ratio পৰা আনিব SLR থকা পইচাৰ পৰা আনিব capital conservation buffer পৰা আনিব নে foreign exchange reserve পৰা পইচা আনিব কারেক্ট আনসারটো হৈ গৈছে SLR বেংকটোৱে নিজৰ ওচৰত যেটো ৰিজাৰ্ভ ৰাখে তাৰ পৰা ইমাৰ্জেন্সি ফান্ড উঠাব পাৰিব যদি দৰকাৰ হয় নেক্সট প্ৰশ্নটো চাওক what is the minimum amount a bank can borrow under the marginal standing facility marginal standing facility ৰ অধীনত বেংকে ন্যূনতম কিমান ধন ধাৰলে লব পাৰিব 10 লাখ টকা এটা পাৰিব 50 লাখ টকা পাৰিব 1 কোটি টকা পাৰিব নে 5 কোটি টকা পাৰিব মিনিমাম বুলি কৈছে দেই ন্যূনতম কারেক্ট আনসারটো হৈ যাব 1 কোটি টকা ঠিক আছে নেক্সট প্ৰশ্নটো চাওক which RBI window acts as a liquidity absorption mechanism where banks park excess funds without providing any collateral RBI কোনটো ব্যৱস্থাই তৰলতা শোষণকাৰী হিচাপে কাম কৰে যত বেংক সমূহে কোনো জামিন নিদিয়াকৈ অতিৰিক্ত ধন জমা ৰাখিব পাৰে স্ট্যান্ডিং ডিপোজিট ফেসিলিটি MSF ৰিভাৰ্স ৰেপো ৰেট নে ওপেন মাৰ্কেট অপাৰেশন all of the আগতে মই এটো বুজাই আহিছিল আপোনালোকক ইয়াত কারেক্ট আনসারটো হৈ যাব আপোনালোকৰ অপশন এ SDF ৰ অন্তৰ্গত স্ট্যান্ডিং ডিপোজিট ফেসিলিটি অন্তৰ্গত লিকুইডিটি এবজর্পশন মেকানিজম মই যে আপোনালোকক কৈছো ৰিভাৰ্স ৰেপো ৰেটত কিন্তু কোলাট্ৰেল লাগে ইয়াত কিন্তু কোনো কোলাট্ৰেল নালাগে হে কাৰণে আজিকালি বেংকে RBI SDF ব্যৱহাৰ কৰে স্ট্যান্ডিং ডিপোজিট ফেসিলিটি ব্যৱহাৰ কৰে নেক্সট প্ৰশ্নটো চাওক if the RBI decreases the CRR what will be its effect on the credit creation capacity of commercial bank যদি RBI cash reserve ratio হ্ৰাস কৰে তেন্তে বাণিজ্যিক বেংকসমূহৰ ঋণ সৃষ্টিৰ ক্ষমতাত ইয়াৰ কি প্ৰভাৱ পৰিব ই হ্ৰাস হ'ব ই বৃদ্ধি হ'ব ই অপৰিৱৰ্তিত থাকিব নে বেংকে ঋণ দিয়া বন্ধ কৰিব CRR হৈ গৈছে cash reserve ratio মানে এটা বেংকে নিজৰ কিমান শতাংশ টকা RBI দি দিব লাগিব হেতু যদি আজি 4% আছিল কাইলে যদি 3% কৰি দিয়ে তেতিয়াহলে বেংকৰ হাতত অধিক টকা থাকি যাবনে
অধিক টকা থাকি যাব তেতিয়াহলে বেংকে কি কৰিব পাৰিব অধিক লোন দিব পাৰিব অধিক ক্ৰেডিট ক্ৰিয়েট কৰিব পাৰিব মানে ইট উইল ইনক্ৰিজ ঠিক আছে অপশন বি নেক্সট আচ্ছা এতিয়া বৰ্তমান যদি আপোনালোকে মন কৰে ৰেপো ৰেট হৈছে 5.25 reverse repo rate হৈ গৈছে 3.35 standing deposit facility হৈ গৈছে 5% marginal standing facility rate হৈ গৈছে 5.5% bank rate হৈ গৈছে 5.5% cash reserve ratio হৈ গৈছে 3% আৰু statutory liquidity ratio হৈ গৈছে 18% বহুত বেছি মানে বেংকে নিজৰ হাতত cash gold হিচাপে ৰাখিব লাগিব 18% next what is the full form of ANBC which is used as a base to calculate priority sector lending target অগ্ৰাধিকাৰ খণ্ডৰ ঋণৰ লক্ষ্য নিৰ্ধাৰণ কৰিবলৈ ব্যৱহাৰ কৰা এএনবিসিৰ সম্পূৰ্ণ ৰূপ কি এটা প্ৰায়োৰিটি সেক্টৰ লেন্ডিং কৰিব লাগিব মানে এনেকুৱা কিছুমান সেক্টৰ আছে যত বেংকে লেন্ডিং কৰিবই লাগিব হেতু আমি কেনেকৈ ক্যালকুলেট কৰিম এএনবিসিৰ ওপৰত ক্যালকুলেট কৰা হয় এটা এএনবিসিৰ ফুল ফৰ্ম টু কি annual net bank credit adjusted net bank credit average net bank credit নে assessed national bank credit correct answer হ'ব option B next question to talk what is the overall priority sector lending target for domestic scheduled commercial banks in India ভাৰতৰ ঘৰুৱা অনুসূচিত বাণিজ্যিক বেংকসমূহৰ বাবে সামগ্ৰিকভাৱে অগ্ৰাধিকাৰ খণ্ডৰ ঋণৰ লক্ষ্য কিমান 30% ANBC 40% of ANBC 50% of ANBC নে 75% of ANBC ইয়াত correct answer হৈ যাব আপোনালোকৰ option B ANBC adjusted net bank যিমান আছে হেতুৰ এগেইনষ্টত 40% যিমান হ'ব তাৰ 40% তেওঁলোকে PSL কৰিবই লাগিব প্ৰায়োৰিটি সেক্টৰ লেন্ডিং কৰিবই লাগিব নেক্সট out of the total PSL target for commercial banks what percent is specifically earmarked for the agriculture sector বাণিজ্যিক বেংকৰ সামগ্ৰিক PSL ৰ লক্ষ্যৰ ভিতৰত কৃষি খণ্ডৰ বাবে নিৰ্দিষ্টকৈ কিমান শতাংশ নিৰ্ধাৰণ কৰা হৈছে 10% 12% 18% 20% 40% টো ওভাৰঅল কৰিব লাগিব 40% ৰ ভিতৰত কিমান শতাংশ কৃষি খণ্ডক দিব লাগিব ইয়াৰে কাৰেক্ট আনসাৰ হৈ যাব অপশন সি 18% নেক্সট প্ৰশ্নটো চাওক what is the target এটো আমাৰ লাষ্ট প্ৰশ্ন আজিৰ বাবে আমি নেক্সট যিমানখিনি আমাৰ কারেন্ট অ্যাফেয়ার্স আছে কারেন্ট অ্যাফেয়ার্স খিনি আমি ডিল কৰিম সো এইখিনি আজিৰ কাৰণে আমাৰ লাষ্টৰ প্ৰশ্ন what is the target for lending to weaker sections under the priority sector lending for domestic commercial banks effective from 2023-24 onwards ঘৰুৱা বাণিজ্যিক বেংকসমূহৰ বাবে অগ্ৰাধিকাৰ খণ্ডৰ অধীনত দুৰ্বল শ্ৰেণীৰ ঋণৰ লক্ষ্য কিমান 10% 12% 15% নে 18% A B C নে D ইয়াত আপোনালোকৰ কাৰেক্ট আনসাৰ হৈ যাব অপশন বি 12% অফ ANBC ঠিক আছে সো আজি আমাৰ এই পাৰ্টিকুলাৰ সেশনটো মই ইমানতে সামৰি মাৰিছো ইমানেই আছিল আজি আমাৰ বাবে নেক্সট আমি বেংকিং কারেন্ট অ্যাফেয়ার্সৰ ক্লাছটো আমি কৰিম হেতু আপোনালোকৰ অহা সপ্তাহৰ আৰম্ভণিতে আমি কৰি দিম সো হেতুৰ পৰা আপোনালোকে বহুতখিনি লাভ পাব এই পাৰ্টিকুলাৰ PDF খন আপোনালোকক আপলোড কৰাই দিয়া হ'ব আপোনালোকে কমেন্ট সেকশনত তাৰ লিংকটো পাই যাব তাৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব দ্যাটস অল ফৰ টুডে আজি কাৰণে ইমানেই আছিল থ্যাংক ইউ আৰু লগতে ফাইনান্সিয়াল অ্যাৱাৰনেছৰ যিখন আপোনালোকে দেখা পাইছে ই-বুক সেই ই-বুক খনত আপোনালোকে বহু কেইটা প্ৰত্যেকটো সেক্টৰ অনুযায়ী আপোনালোকে বহু কেইটা কোৱেশ্চন পাই যাব সো সেই কোৱেশ্চন ই-বুকলেটখন আপোনালোকে ক্ৰয় কৰিব পাৰে যদি হে আপোনালোকে ভাবে যে জৰুৰী আৰু সেইখন আপোনালোকে খুব ন্যূনতম পৰিমাণত এতিয়া বৰ্তমান আপোনালোকে ক্ৰয় কৰিব পাৰিব সো দ্যাটস অল ফৰ টুডে ANBC কনসেপ্টটো হৈ গৈছে অকনমান কিন্তু এডজাস্টেড নেট বেংক ক্ৰেডিটটো বুলি ক'লে অকনমান দীঘলীয়া হৈ যায় বেংকসমূহৰ হাতত কিমান ডিসকাউন্টেড বিল আছে আৰু ৰিডিসকাউন্টেড বিল আছে হেতুক লৈ পেলাই আৰু কিমান এমাউন্টত পইচা আছে হেতু লৈ পেলাই একেলগে কৰি পেলাই কৰা হয় মই এদিন লাগিলে আপোনালোকক ANBC টো বুজাই দিম আজি আকৌ আৰম্ভণি নকৰো ANBC টো অকনমান দীঘলীয়া হয় সো আজিলে এটুতে সামৰি মাৰিছো নেক্সট আমি আকৌ লগ পাম থ্যাংক ইউ এভৰিওয়ান থ্যাংক ইউ